প্রথম সংবাদলে স্বাগতম স্টুডিওত মই পাপৰি আৰু প্ৰথমটো খবৰ প্ৰায় আঢ়ৈ মাহৰ অন্তত পুনৰ খোল খালে ধৰ্মীয় অনুষ্ঠানৰ দুৱাৰ আনলক 1 ৰ নীতি নিৰ্দেশনা অনুসৰি আজিৰে পৰা খোলা হৈছে মন্দিৰ মছজিদ গীৰ্জাকেন্দ্ৰ সকলো অনুষ্ঠান মন্দিৰ বন্ধ থাকিব প্ৰসাদ বিতৰণ সমান্তৰালকৈ আজিৰে পৰা খুলিব পাৰিব শ্বপিং মল ৰেষ্টুৰা হোটেল অৱশ্যে ধৰ্মীয় অনুষ্ঠানৰ লগতে শ্বপিং মল হোটেল আৰু ৰেষ্টুৰাসমূহত পালন কৰিব লাগিব চৰকাৰে নিৰ্ধাৰণ কৰি দিয়া সম্পূৰ্ণ নীতি নিৰ্দেশনা সামাজিক দূৰত্ব মানি চলিব লাগিব বিশেষভাৱে আজি আমি পুনৰবাৰ জনাইছো কাৰণ আঢ়ৈ মাহৰ অন্তত ধৰ্মীয় অনুষ্ঠানৰ দুৱাৰ খোল খাইছে আৰু আনলক ৱানৰ নীতি নিৰ্দেশনা অনুসৰি যিহেতু মন্দিৰ মছজিদ গীৰ্জাকে ধৰি সকলো ধৰ্মীয় অনুষ্ঠান খোলা হ'ব আজিৰে পৰা পুৱাৰ ভাগৰে পৰা যিহেতু সেই পৰিৱেশ আমি দেখুৱাই যাম মন্দিৰত বন্ধ থাকিব কিন্তু প্ৰসাদ বিতৰণ সামাজিক দূৰত্ব বা সামাজিক ব্যৱধান মানি চলিহে মন্দিৰত প্ৰৱেশ কৰিব পাৰিব আৰু মন্দিৰসমূহত সেইসমূহ নিৰ্দেশনা মানি চলিব লাগিব যেনে মন্দিৰত প্ৰৱেশৰ মুহূৰ্ততে চেনিটাইজ কৰিব লাগিব হাত আৰু ঠিক তেনেকৈ প্ৰৱেশ কৰিব পাৰিব আৰু যিহেতু আমি জনাই গৈছোঁ যে তাত কিছু সামাজিক ব্যৱধানো মানি চলিব লাগিব আৰু আনহাতে শ্বপিং মলো যিহেতু খোলা হৈছে ৰেষ্টুৰেণ্ট খুলিব হোটেল খুলিব গতিকে সকলোতে সেইসমূহ নীতি নিৰ্দেশনা যিসমূহ পালন কৰিব লাগিব যেনে হাত চেনিটাইজ কৰা বা হাত ধোৱা দূৰ প্ৰৱেশ কৰা এই সকলোবোৰ নীতি নিৰ্দেশনাৰ মাজেৰে আজিৰ দিনটোত খোলা হ'ব শ্বপিং মল হোটেল ৰেষ্টুৰাঁ আৰু ধৰ্মীয় অনুষ্ঠান মন্দিৰসমূহত যিহেতু পূৰ্বতেও মন্দিৰসমূহত কেৱল একচি চাকি জ্বলোৱা হৈছিল তাত কোনো ধৰণৰ ভিৰ নাছিল কোনো ধৰণৰ ভক্তৰ তাত আগমন হোৱা নাছিল গতিকে আজিৰ দিনটোত যিহেতু কিছু নীতি নিৰ্দেশনাৰ মাজেৰে ভক্তৰ তাত প্ৰৱেশ ঘটিব কিন্তু প্ৰসাদ বিতৰণ নহ'ব প্ৰসাদ বিতৰণ নহ'ব এইবাবেই কাৰণ প্ৰসাদ বিতৰণ কৰা মানে যে তাত যিহেতু কোৱা হৈছে কাৰণ হাত ব্যৱহাৰ কৰা হ'ব গতিকে ঠিক তেনেধৰণে কিছু নীতি নিৰ্দেশনা আছে বাধা আছে সেই সকলোবোৰ মানি চলি মন্দিৰত প্ৰৱেশ কৰিব পাৰিব প্ৰসাদ বিতৰণৰ সমান্তৰালভাৱে বহু সংখ্যক লোক তাত প্ৰৱেশ কৰিব নোৱাৰিব এটা মন্দিৰ বা মছজিদত বহু সংখ্যক লোক প্ৰৱেশ কৰিব নোৱাৰিব লগতে মাস্ক পৰিধান কৰিব লাগিব হাত চেনিটাইজ কৰিব লাগিব সকলো ব্যৱস্থা মন্দিৰৰ প্ৰৱেশ দুৱাৰত থাকিব ঠিক তেনেধৰণে শ্বপিং মলৰ প্ৰৱেশ দুৱাৰতো থাকিব ৰেষ্টুৰাসমূহত বহি খোৱাৰ যি ব্যৱস্থা সেয়া ইমান দিনে হোৱা নাছিল বাকী তেনেধৰণে সেই যি ৰেষ্টুৰাসমূহতো তেনেধৰণৰ নীতি নিৰ্দেশনাৰ মাজেৰে মাস্ক পৰিধান কৰি হাত চেনিটাইজ কৰি প্ৰৱেশ কৰিব পাৰিব গতিকে সকলোবোৰ নীতি নিৰ্দেশনাৰ মাজেৰে সামাজিক দূৰত্ব মানি চলি এতিয়াৰে পৰা খোলা হ'ব ৰেষ্টুৰা হোটেল আৰু মন্দিৰ মছজিদ ধৰ্মীয় অনুষ্ঠান খোলা হৈছে আমি পূৰ্বতে কৈছোঁ যিহেতু ধৰ্মীয় অনুষ্ঠান খোলা হ'ব আৰু পূৰ্বতেও আমি এটা কথা জনাইছিলোঁ যে এইবেলি অম্বুবাচী মেলা অনুষ্ঠিত নহ'ব কাৰণ তাত অম্বুবাচী মেলা অনুষ্ঠিত মানে জনসমাগম বৃদ্ধি পাব গতিকে কামাখ্যা ধাম খোলা হ'ব কিন্তু মেলা অনুষ্ঠিত নহ'ব ঠিক তেনেধৰণে অন্যান্য যিসমূহ মন্দিৰ আছে বা অন্যহাতে মছজিদ আছে সকলোবোৰ খোলা হ'ব ধৰ্মীয় অনুষ্ঠান খোলা হ'ব কিন্তু প্ৰৱেশ কৰাৰ সময়ত সকলো নীতি নিৰ্দেশনা মানি চলিহে প্ৰৱেশ কৰিব পাৰিব আৰু তাত কোনো ধৰণৰ বহু সংখ্যক লোকৰ সমাৱেশ ঘটিব নোৱাৰিব জনসমাগম হ'ব নোৱাৰিব গতিকে এনেধৰণৰ নীতি নিৰ্দেশনাৰ মাজেৰে যিহেতু ধৰ্মীয় অনুষ্ঠানসমূহ খোলা হৈছে আমি এই মুহূৰ্তত গুঞ্জনৰ ওচৰলৈ যাম গুঞ্জন আছে আমাৰ সৈতে পোনপটীয়াকৈ গুঞ্জন আপুনি ক'ত আছে আমাক কি জনাব আৰু লগতে যিসমূহ নীতি নিৰ্দেশনাৰ কথা আমি কৈছোঁ সেইসমূহৰ নীতি নিৰ্দেশনাৰ কথা আপুনিও এবাৰ দৰ্শকসকলৰ জ্ঞাতাৰ্থে জনাই দিব গুঞ্জন চাওক পাপৰি লকডাউনৰ আজি প্ৰায় দুমাহ ধৰি মন্দিৰ মছজিদ বা ধৰ্মীয় অনুষ্ঠান প্ৰতিষ্ঠানসমূহ বন্ধ হৈ আছিল আৰু আজিৰ পৰা যিহেতু মন্দিৰ মছজিদ বা ধৰ্মীয় প্ৰতিষ্ঠানসমূহ খোল খাব গতিকে মন্দিৰসমূহতনো কেনেধৰণৰ পৰিৱেশ তাক দেখুৱাবলৈ আমি আহি পাইছোঁ উগ্ৰতাৰাত আৰু আজিৰ পৰা উগ্ৰতাৰা দেৱালয় খুলি দিয়া হৈছে ভক্ত আহি ইয়াত প্ৰৱেশ কৰিব পাৰিব কিন্তু কামাখ্যা দেৱালয় এতিয়াও খুলি দিয়া হোৱা নাই 30 জুনলৈকে কামাখ্যা দেৱালয় বন্ধ থাকিব তাৰ মাজতে যিহেতু অম্বুবাচী মেলা হৈ যাব গতিকে অম্বুবাচী মেলা অনুষ্ঠিত নকৰাৰ যিহেতু সিদ্ধান্ত কামাখ্যা দেৱালয়ে লৈছে সেয়েহে তেওঁলোকৰ সময়টো বৃদ্ধি কৰা হৈছে 30 জুনলৈ এতিয়া আমি উগ্ৰতাৰাৰ বিষয়ে ক'ব বিচাৰিছোঁ কি কি ব্যৱস্থা মন্দিৰসমূহত কৰা হৈছে এয়া উগ্ৰতাৰা আজি দুমাহ পিছত খোল খাইছে খোল খোৱাৰ লগে লগে আজি ভক্তসকল ইয়াত আহিব গতিকে তেওঁলোকৰ বাবে বিশেষ ব্যৱস্থা ইয়াত কৰা হৈছে ইয়াত প্ৰৱেশ কৰাৰ লগে লগে ইয়াত চেনিটাইজাৰৰ ব্যৱস্থা আৰু হাত ধুবৰ বাবে এই ডেটল আৰু চেনিটাইজাৰ তেওঁলোকে এনেধৰণে ৰাখিছে যিসকল ভক্ত আহিব প্ৰথমতে হাত ধুব লাগিব হাত ধুই চেনিটাইজাৰ লগাইহে মন্দিৰত প্ৰৱেশ কৰিব পাৰিব তাৰপিছত এটা ডায়েৰী ইয়াত দিয়া হৈছে কোন আহিছে ফোন নাম্বাৰ তেওঁৰ সবিশেষ ইয়াত লোৱা হৈছে যাতে কোন কোন আহিছে সকলোখিনি যাতে তথ্য মজুত ৰাখিব পাৰে মন্দিৰ কৰ্তৃপক্ষই তাৰ বাবে এই বিশেষ ব্যৱস্থা কৰা হৈছে এগৰাকী ভক্ত আহিছে মই দৃশ্য দেখুৱাইছোঁ তেওঁ হাতত ফুলৰ মালা লৈ আহিছে আৰু প্ৰথমে তেওঁক এতিয়া হাত ধুবলৈ দিয়া হৈছে হাত ধুবলৈ দিয়া হ'ব চেনিটাইজাৰ তেওঁ লগাব আৰু তাৰপিছত
মই প্ৰক্ৰিয়াটো প্ৰথমে পাপৰি দেখুৱাই লৈছো তাৰপিছত ভিতৰৰ ভাগলৈকে যাম আৰু তেওঁ হাত ধুলে আৰু ইয়াত তেওঁৰ সবিশেষটো তেওঁ বুজাব আৰু সবিশেষটো লিখিব তাৰপিছত ইয়াত যেতিয়া সকলোখিনি সম্পন্ন কৰাৰ পিছত ভিতৰ ভাগলৈকে প্ৰৱেশ কৰিব তাতো কিছু কিছু নীতি নিৰ্দেশনা বা নিয়ম আছে যিসমূহ সাধাৰণতে মন্দিৰত নাথাকে ধৰ্মীয় অনুষ্ঠানত নাথাকে কিন্তু এইবাৰ কৰোণাৰ বাবে সকলোখিনি পৰিৱৰ্তন হোৱা দেখিবলৈ পোৱা গৈছে গতিকে নাম এণ্ট্ৰি কৰাৰ পিছত তেওঁ এতিয়া ভিতৰ ভাগলৈকে প্ৰৱেশ কৰিব ভিতৰত গৈ কেনেধৰণৰ ব্যৱস্থা আমি তাক দেখুৱাম আৰু তাৰপিছত ইয়াত যিগৰাকী পুৰোহিত আছে তেওঁৰ সৈতে আমি কথা পাতিম ইয়াত মই দেখুৱাইছোঁ যে কোনে কেনেধৰণে সামাজিক দূৰত্ব মানি প্ৰৱেশ কৰিব লাগিব তাৰ বাবে ইয়াত আঁচ ইয়াত দিয়া হৈছে যাতে কোনেও সামাজিক দূৰত্ব যাতে কোনো অতিক্ৰম নকৰে চবে যাতে এই এইসমূহ চিহ্ন দেখিছে এইসমূহ চিন দেখিছে এই চিনসমূহত এজন এজনকৈ মানুহ এটা মাজত খালি থাকিব তাৰপিছত এজন থিয় হ'ব এনেধৰণে ইয়াত ভক্তসকল আহিব আৰু চাৰিওপিনে মন্দিৰৰ চাৰিওপিনে এনেধৰণে আঁচসমূহ এনেধৰণে অংকন কৰি দিয়া হৈছে আৰু তাৰপিছত এজন এজনকৈ মন্দিৰৰ ভিতৰ ভাগত প্ৰৱেশ কৰিব আৰু তাত সেৱা কৰি সেৱা ল'ব বা পূজা অৰ্চনা কৰিব এয়া মই দৃশ্য দেখুৱাইছোঁ এয়া দুমাহ বিৰতিৰ পিছত যিহেতু মন্দিৰ খোল খাইছে গতিকে আৰু কি কিনো নিয়ম আছে ইয়াৰ যি পুৰোহিত আছে পুৰোহিতৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম বা দেৱালয় কৰ্তৃপক্ষৰ পৰা জানিবলৈ চেষ্টা কৰিম কিন্তু তাৰ পূৰ্বে মই দেখুৱাই লৈছোঁ সমগ্ৰ মন্দিৰ চৌহদ চেনিটাইজ কৰা হৈছে চেনিটাইজ কৰি আজি দুমাহৰ পিছত আপোনালোকৰ খোল খাইছে যথেষ্ট নীতি নিয়ম নিৰ্দেশনা দিয়া হৈছে চেনিটাইজাৰৰ ব্যৱস্থা আপোনালোকে বাহিৰত কৰিছে আৰু কি কি থাকিব দৰ্শকসকলক কবি কওক চৰকাৰে যিখিনি আমাক নিয়ম বান্ধি দিছে এই নিয়মখিনি আমি পালন কৰিবই লাগিব কাৰণ কিয় এই যুঁজটো অকল চৰকাৰৰ নহয়তো এইটো আমাৰ জনসাধাৰণৰ যুঁজ এইটো চৰকাৰে আমাক সাৱধানতা অৱলম্বন কৰিব দিছে গতিকে আমি জানি শুনিও যদি চৰকাৰৰ যদি সাৱধানতা অৱলম্বন নকৰোঁ তেতিয়াহ'লে এইটো চৰকাৰীভাৱে ক্ষতি নহয় আমাৰ ব্যক্তিগতভাৱে আমাৰ ক্ষতি হ'ব সেইকাৰণে আমি যিমান পাৰোঁ সাধ্যানুসাৰে আমাৰ যিখিনি মন্দিৰৰ যিখিনি নিয়ম চৰকাৰে বান্ধি দিছে সেইমতে আমি চেনিটাইজাৰৰ ব্যৱস্থা কৰিছোঁ আপুনি ভিতৰত দেখা পাইছে সভাঘৰৰ ভিতৰত এক মিটাৰ ডিষ্টেঞ্চত আমি এই নিয়মবিলাক বান্ধি দিছোঁ হয় আস্থানি দিছোঁ আৰু লগতে য'ত নেকি প্ৰৱেশ কৰিব প্ৰৱেশ কৰোঁতে তাৰমানে কি হৈছে মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰোঁতে মাস্ক পিন্ধি প্ৰৱেশ কৰিব লাগিব ভক্তবিলাকে আৰু লগতে আমাৰ যে পূজাৰী আছে পূজাৰীবিলাকেও মাস্ক পিন্ধিব লাগিব আৰু আমি কৈছোঁ যোৱাকালিও এই কথাটো মই কৈছোঁ আৰু আজিও ক'লোঁ আমাৰ যি আমাৰ আঙুলিৰে ফট দিয়ে সেইটো ফট আমাৰ আঙুলিৰে নিদিওঁ আমি আমাৰ পদুম ফুলৰ থাৰি আছে সেই পদুম ফুলৰ থাৰিৰে আমি কপালত আঁচ দিম ফটা দিম আৰু লগতে আমাৰ মাৰ যে পীঠৰ জল আছে সেই পীঠৰ জল স্পৰ্শ কৰে সেই পীঠৰ জলটোত এটা মন্ত্ৰ আছে বশিষ্ঠা আৰাধিতা বিদ্যা তাৰিণী নাভিৰূপিণী তব স্পৰ্শন মাত্ৰে ন পুনৰ জন্ম ভৱেত নৰ এই কথাটো আছে কিন্তু আমি সেইটো স্পৰ্শ কৰিব নিদিম আমি কি কৰিম তাত এজন দেও বহাম এতিয়া যাত্ৰীবিলাক আহি আছে দুই এজনকৈ আমি তাত দেও এজন বহাই দেৱে তাৰমানে কোষা অৰ্ঘাৰে তেওঁৰ হাতত দিব তেওঁ সেই মাৰ সেই পদ জলটো তেওঁ মাথাত লৈ আৰু এটা থাকে যে মন্দিৰৰ প্ৰসাদসমূহ হাতেৰে আমি প্ৰসাদ চক অন্য মন্দিৰৰ নিচিনা আমাৰ তেনেকুৱা আমাৰ হাতেৰে বিতৰণ তেনেকুৱা খুব কম হয় আমি যিবিলাক মানুহে মানে প্ৰসাদ দিয়ে তেওঁলোকক আমি পলিথিনত দিওঁ আগৰ পৰাই আমাৰ এইটো প্ৰচলন আমি হাতে হাতে প্ৰসাদ দিয়া আমাৰ ছিষ্টেম নাই গতিকে তাৰ পৰা আপোনালোকৰ সেইটো আমাৰ আগৰ পৰাই সেইটো আমাৰ পৰম্পৰা আমি তাৰমানে হাতে হাতে কাকো প্ৰসাদ নিদিওঁ আমি এতিয়া দুমাহ ধৰি বন্ধ হৈ আছিল আজিতো হয়তো মানুহ আহিব এতিয়া আৰম্ভ হৈছে যথেষ্টখিনি মানুহ আহিব কেনে ধৰণে ভিতৰত প্ৰৱেশ কৰিব দিব বা কিমান গৰাকীয়ে একে সময়ত ভিতৰত প্ৰৱেশ কৰিব আজি ফাৰ্ষ্ট খুলিছে 75 দিনৰ মূৰত এইটো এটা খুব মানে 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 সাংঘাতিক ধৰণৰ কথা গতিকে আমি ভাবিছোঁ কি মানুহ যেতিয়া আহিব আমি ইতিমধ্যে আপোনালোকে দেখিছে তাত আমি হোমগাৰ্ড আমি থৈ দিছোঁ সেই হোমগাৰ্ডবিলাকে এণ্ট্ৰি কৰিব এণ্ট্ৰি হোমগাৰ্ডবিলাকে এণ্ট্ৰি কৰাৰ পিছত আমি কি কৰিম এজন এজনকৈ আহিব দিম এজন এজনকৈ আমি দুইজন ইতিমধ্যে হোমগাৰ্ড থৈ দিছোঁ আমাৰ মন্দিৰত দুইজন হোমগাৰ্ড আছে দুয়োজনক আমি থৈ দিছোঁ গতিকে একজনে তাত এণ্ট্ৰি কৰিব আৰু একজনে আগবঢ়াই আনিব আমি এইটো প্ৰচেছ আৰম্ভ কৰিছোঁ এইখিনি ইতিমধ্যে দেখুৱালোৱে কিন্তু আৰু এটা দিশ পাপৰি দেখুৱাবলগীয়া আছে মই পুনৰ বাহিৰলৈকে যাব বিচাৰিছোঁ বাহিৰৰ ভিতৰৰ পৰিৱেশ বা কেনেধৰণে প্ৰৱেশ কৰিব লাগিব সকলোখিনি আমি ইতিমধ্যে ক'লোঁ কিন্তু লকডাউন তেওঁ কৈছে যে 75 দিন ধৰি মন্দিৰ বন্ধ হৈ আছিল কিন্তু বাহিৰত এটা দৃশ্য মই দেখুৱাম বাহিৰত যিসমূহ দোকান পূজাৰ সামগ্ৰী উপলব্ধ হয় পূজাৰ সামগ্ৰী পোৱা যায় তেওঁলোকৰ দোকানসমূহ আজি দীৰ্ঘদিন ধৰি বন্ধ হৈ আছিল হয় আৰু যদি ভক্ত আহা যিহেতু ভক্ত আপুনি এজন দেখুৱালে গতিকে তেওঁলোকো আহিলে আপুনি তেওঁলোকৰ বক্তব্যও ল'ব আৰু হয় আপুনি যিকেইখন দোকানৰ ওচৰলৈ গৈছে আমি তেওঁলোকৰো শুনিব বিচাৰিম কি ক'ব বিচাৰিছে তেওঁলোকে কাৰণ বহুদিনৰ মূৰত খুলিছে গতিকে ইমান দিন
মই পাপৰি প্ৰথমে ভক্ত আহিছে তেওঁলোকৰ পৰা মন্তব্য লম 75 দিনৰ মূৰৰ পিছত উগ্ৰতাৰা দেৱালয় খুলিছে কি কব আজিৰ দিনটো আমি বহুত শুভ দিন বুলি ধৰি লৈছোঁ যে মাৰ্চত আহিব নাপায় মনত যিটো অশান্তি পাই আছিলোঁ যিটো মানে পৰিতৃপ্তি পোৱা নাছিলোঁ আজি পাম বুলি ভাবিছোঁ ধন্যবাদ জনাইছোঁ আপুনি যাব পাৰে মই দোকানৰ প্ৰসংগলৈ আহিছোঁ এওঁলোকে মন্দিৰৰ বাহিৰত এই পূজাৰ সামগ্ৰী বিক্ৰী কৰি তেওঁলোকে চলে 75 দিন ধৰি তেওঁলোকৰো দোকান বন্ধ হৈ আছিল এইকেইদিনত আপোনালোকৰ কেনেধৰণে চলা মেলা কি কৰিছিলে খৰচ কেনেকৈ উলিয়াইছিলে অসুবিধা হৈছে চলা অসুবিধা এলা হৈছে মাজতে আৰু চলি আছোঁ আৰু কিবা কৰি এতিয়া আজিৰ পৰা নিশ্চয় আপোনালোকৰ ভাল আজিৰ পৰা আমি যখন আৰম্ভ কৰিছোঁ হয় আজি আৰু কি হৈ এনেকৈ চলিব আৰু সকলো প্ৰান্তৰ সকলো স্তৰৰ লোকক প্ৰভাৱ বিস্তাৰ কৰিছে মই আপোনাৰ পৰা সেই একেটা প্ৰশ্ন লকডাউনৰ মাজত আপোনালোকৰ দোকান বন্ধ হৈ আছিল কিমান চলিবলৈ মেলিবলৈ কেনেধৰণৰ অসুবিধা হৈছিল কি ইয়াৰ পৰা বিকল্প কি উলিয়াই লৈছিল আপোনালোকে বিকল্প আপোনাৰ এতিয়া আমি মাৰ মাহাত্য বুলি ক'ম কাৰণ মোৰ যিকেইটা দোকানৰ মানে কাষ্টমাৰ আছে চিনাকি তেখেতসকলে বহুত সহায় কৰিছে তেখেতসকলৰ মানে অনুদানক আমি চলিলোঁ আৰু বাকী মন্দিৰৰ পৰাও কিবা দিছে আৰু বাকী ৰাইজে দিছে গতিকে পাপৰি এনেধৰণে সকলোৰে এতিয়া অসুবিধাবোৰ লাহে লাহে দূৰ হ'ব আৰু যিহেতু দেৱালয় খুলিছে গতিকে ভক্তসকলো আহিব পাৰিব মই দেখুৱাইছোঁ যে এনেধৰণে দূৰ দূৰণিৰ পৰা ভক্তসকল আহিছে আৰু আহি আজি দেৱালয়ত ইয়াত প্ৰৱেশ কৰিব প্ৰৱেশ কৰি সেৱা ল'ব সেৱা জনাব মই আপুনি নামিছেহে গাড়ীৰ পৰা মই সুধিব বিচাৰিছোঁ 75 দিনৰ মূৰত উগ্ৰতাৰা দেৱালয় খুলিছে আজি আশীৰ্বাদ ল'ব কি ক'ব বিচাৰিব আজিৰ দিনটোত আইও বহুত আশা কৰি আহিছোঁ ভগৱতীৰ গুৰিত এটা চৰণত অকণমান সেৱা কৰিবলৈ আজি 4 মাহে হয় বৰ মানে ইমান যে এটা আশা কৰি আহিছোঁ ভগৱতী বা দৰ্শন দিয়ে নে নিদিয়ে এইটোৱে বৰ আশা কৰি আহিছোঁ আৰু বহুত ভাল পাইছোঁ গভৰ্ণমেণ্টে যে এইকণ অকণমান আমাক সেৱা কৰিবলৈ ভগৱতীৰ ওচৰত বা মন্দিৰত যাবলৈ যে অকণমান সুবিধা দিছে এইকাৰণে হিমন্তই মেইনলি আৰু এতিয়া গোটেইখন হিমন্তই চলাই আছে বাকীবোৰ একো নাই গতিকে হিমন্তক আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু তুমি কোন চেনেলৰ পাইছা নিউজ 18 বৰ ভাল পাইছোঁ আৰু ইয়াতকৈ মানে সুখ আমি বুঢ়া মানুহ আমাৰ ইয়াতকৈ ভগৱানৰ মন্দিৰত আহিব পৰাতকৈ আমাৰ ইয়াতকৈ সুখ বেলেগ আৰু একো নাই আমি এইটোৱে বিচাৰোঁ মই ধন্যবাদ জনাইছোঁ আৰু এয়া এনেধৰণে ভক্তসকল আহিবলৈ আৰম্ভ কৰিছে আৰু তেওঁলোকে কৈছে যে দীৰ্ঘদিন ধৰি বন্ধ হৈ আছিল আৰু আজি সুবিধাকণ কৰি দিছে মানে বৰ সুখৰ কথা আৰু আজি ইমান দিন আমি ভগৱান মন্দিৰত যাব পৰা নাই আমাৰ এইটোৱে বেছি দুখ আৰু বাকী লকডাউনৰ আমি ঘৰতে থাকোঁ বেছি ফুৰা ফুৰি নকৰোঁ কিন্তু তথাপি দেশৰ এনেকুৱা এটা অৱস্থাত আমি নীতি নিয়ম মানি চলিয়েই আমি গোসাঁই সেৱা কৰিম আমি এনেকৈ চলিম কিন্তু আপুনি মন্দিৰত আহিছে বহুত মানুহ আজি আহিব মাস্ক এখন পৰিধান কৰি মই পাহৰিলোঁ ঠিক আছে চাদৰখন লৈ ল'ম এই দৌৰাদৌৰি আহিলোঁ মই আছে মাস্ক এই দৌৰাদৌৰি আহিলোঁ মই পাহৰিলোঁ তোমাক থেংক ইউ তাৰ কাৰণে দেই মই পাহৰিলোঁ আছে মাস্কটো ঠিক আছে আৰু এনেধৰণে ভক্তসকল আহিবলৈ আৰম্ভ কৰিছে পাপৰি আৰু তেওঁলোকে এয়া মন্দিৰ যিহেতু খুলিছে গতিকে সকলোৱে এটা মনত ভাল ভাৱ এটা লৈ মনত এটা উৎফুল্লিত ভাৱ লৈ সকলোৱে প্ৰৱেশ কৰিছে মন্দিৰৰ ভিতৰত গুঞ্জন ধন্যবাদ জনাইছোঁ আৰু সঁচাকৈ ভক্তসকলৰ মন আজি উৎফুল্লিত তেওঁলোকে যিহেতু আপুনি ইতিমধ্যে এগৰাকী ভক্তক সোঁৱৰাই দিছে যে তেওঁ মাস্ক পৰিধান কৰিবলৈ পাহৰিছে কিন্তু তথাপিতো তেওঁ সাৱধান হৈছে তেওঁৰ বয়সো হৈছে গতিকে তেওঁ সাৱধান হোৱা যথেষ্ট তেওঁৰ যিহেতু এইখিনি সময়ত তেওঁ সাৱধান হোৱাটো উচিত গতিকে গুঞ্জনে আমাক উগ্ৰতাৰা দেৱালয়ৰ পৰা দেখুৱালে আৰু উগ্ৰতাৰা দেৱালয়লৈ আহিবৰ বাবে ভক্তসকলে ইতিমধ্যে আৰম্ভ কৰিছে কেইবাগৰাকীও ভক্তৰ সৈতে গুঞ্জনে ইতিমধ্যে কথা পাতিছে আৰু সকলোৱে সুখী সকলোৱে আজি যিখিনি নীতি নিৰ্দেশনা আছে সেই সকলোবোৰ মানি চলি মন্দিৰত প্ৰৱেশ কৰা দেখিবলৈ পোৱা গৈছে ৰাজ্যত উদ্বেগজনকভাৱে বৃদ্ধি পাবলৈ ধৰিছে কৰোনা আক্ৰান্তৰ সংখ্যা শেহতীয়াকৈ একেলগে 155 গৰাকীৰ দেহত ধৰা পৰিছে মাৰাত্মক কৰোনা ভাইৰাছ ৰাজ্যত কৰোনা আক্ৰান্তৰ সংখ্যা বৃদ্ধি পালে 2681 গৰাকীলৈ চিকিৎসাধীন হৈ আছে 2038 গৰাকীলৈ ইপিনে ৰাজ্যত এই পৰ্যন্ত আৰোগ্য হৈছে 637 গৰাকী কৰোনা আক্ৰান্ত পুনৰ জনাইছো আজিৰ দিনটোৰ এইখিনি খবৰ যে ৰাজ্যত এতিয়া উদ্বেগজনকভাৱে বৃদ্ধি পাবলৈ ধৰিছে কৰোনা আক্ৰান্তৰ সংখ্যাই শেহতীয়াকৈ একেলগে 155 গৰাকীৰ দেহত ধৰা পৰিছে ৰাজ্যত কৰোনা আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে 2681 গৰাকীলৈ যিহেতু প্ৰতি মুহূৰ্তত প্ৰতিদিনাই বৃদ্ধি পাবলৈ ধৰিছে যথেষ্ট সংখ্যক গতিকে আজিৰ দিনটোৰ যিটো সংখ্যা সেয়া এই মুহূৰ্তলৈকে হৈ আছে 2681 গৰাকী চিকিৎসাধীন হৈ আছে 2038 গৰাকীলৈ ইপিনে ৰাজ্যত এই পৰ্যন্ত আৰোগ্য হৈছে 637 গৰাকী কৰোনা আক্ৰান্ত
কৰোনা আক্ৰান্তৰ সংখ্যাও যিহেতু দেখিবলৈ পোৱা গৈছে যে কৰোনা আক্ৰান্তৰ সংখ্যাৰ ক্ষেত্ৰতো যিধৰণে বৃদ্ধি পাইছে আৰোগ্যৰ সংখ্যাও তেনেধৰণে সঠিক ৰূপত আগবঢ়া দেখিবলৈ পোৱা গৈছে আৰু ৰাজ্যত আমি সমান্তৰালভাৱে জনাবই লাগিব যে স্বাস্থ্য বিভাগে যথেষ্টখিনি কৰি আছে স্বাস্থ্য বিভাগে যেনেধৰণৰ ভূমিকা গ্ৰহণ কৰিছে যি পদক্ষেপ গ্ৰহণ কৰিছে বিশেষভাৱে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে প্ৰতি ঠাইলৈ তেওঁ গৈ সকলোৰে অৱস্থাৰ বুজ লৈছে গতিকে এই সকলোবোৰৰ মাজত এনেধৰণে এতিয়া বৃদ্ধি পোৱাটো এটা উদ্বেগজনক খবৰ আমি সংযুক্ত হৈছোঁ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে বিপুল বৰ্মন আজিৰ দিনটোৰ যিটো সংখ্যা হিচাপত 2681 আনহাতে আৰোগ্যও হৈছে যথেষ্ট সংখ্যক লোক গতিকে এই যে সাম্প্ৰতিক যিটো পৰিস্থিতি সেই সন্দৰ্ভত আমি আপোনাৰ পৰা আৰু অধিক জানিব বিচাৰিম ৰশ্মিতা আমি যদি যোৱা দুটা দিনৰ যিটো হিচাপ এই হিচাপটো যদি আমি চাওঁ তেনেহ'লে 6 তাৰিখে আছিলে 39 গৰাকী লোকৰ দেহত পজিটিভ পোৱা হৈছিলে আৰু 7 তাৰিখৰ দিনাখন 155 গৰাকী গতিকে এই ধৰণে 209 গৰাকী আৰু সামগ্ৰিকভাৱে আপুনি কৈছে যে 2681 গৰাকী লোকৰ দেহত এই পৰ্যন্ত এই কৰোনা ভাইৰাছ সংক্ৰমণ পজিটিভ পোৱা হৈছে গতিকে এইটো হিচাপ যদি আমি চাওঁ তেনেহ'লে মাৰাত্মক বুলি ক'ব লাগিব কাৰণ কিয় 23 তাৰিখে জনতাৰ সান্ধ্যায়ন আছিলে মাৰ্চত আৰু তাৰপিছতেই 24 তাৰিখৰ পৰা যিহেতু লকডাউন আছিলে প্ৰথম পৰ্যায়ৰ পৰা আৰম্ভ কৰি এতিয়াও প্ৰথম পৰ্যায়ৰ লকডাউন চলি আছে আৰু আনলক ফাৰ্ষ্ট কিন্তু এই গোটেই সময়খিনিত এনেকুৱা লাগে যেন আমাৰ কোনো ধৰণৰ লাভ নহ'ল কাৰণ কিয় ইমান সকলোবোৰ মানুহ ঘৰৰ ভিতৰত সোমাই থকাৰ পিছতো আজি যদি 2681 গৰাকী লোক এতিয়ালৈকে যদি এই কৰোনা ভাইৰাছত সংক্ৰমণ পজিটিভ পোৱা হৈছে আৰু ইমান সতৰ্কতামূলক ব্যৱস্থা লোৱাৰ পিছত আৰু ইয়াৰ অধিকাংশ লোকে কিন্তু ৰশ্মিতা তেওঁলোকৰ ট্ৰেভেল হিষ্ট্ৰী তেওঁলোক বাহিৰৰ পৰা আহিছিলে আহি তেওঁলোকক পজিটিভ পোৱা হৈছিলে আৰু এতিয়া এনেকুৱা কিছুমান সাংঘাতিক ঘটনা কিছুমান এতিয়া পোহৰলৈ আহিছে যে গোটেই অসমৰ যিবোৰ ঠাই আছে আজি জনপ্ৰতিনিধিসকল সেই হিচাপবোৰ লৈ এতিয়া তেওঁলোকে নিজেই চিন্তিত হৈ পৰিছে যে বাহিৰৰ পৰা বিভিন্ন অঞ্চলৰ পৰা ভাৰতবৰ্ষৰ যেতিয়াই অসমলৈ আহিছিলে সেই লোকসকলক এতিয়া কোৱাৰেণ্টাইনত ৰখা হৈছিলে আৰু তাৰ পৰা যিবোৰ লোকৰ পজিটিভ পোৱা হৈছে 2-4জনকৈ সেই লোকসকলক জিলা সদৰ স্থানসমূহৰ যি চিকিৎসালয় আছে তালৈ প্ৰেৰণ কৰিছে কিন্তু তাত যি উপযুক্ত কৰোণা চিকিৎসা নাই বা কৰোণা এতিয়ালৈ ভেকচিন ওলোৱা নাই গতিকে এই বিষয়বিলাক লৈ এতিয়া অত্যন্ত চিন্তিত হৈ পৰিছে তেওঁলোকক গুৱাহাটীলৈ পঠিয়াবলগীয়া হৈছে মহেন্দ্ৰ মোহন চিকিৎসা হস্পিটেললৈ বা GMCHলৈকে গতিকে সেইটো এটা বিষয় এতিয়া চিন্তাৰ বিষয় আমি এটা উদাহৰণ দিওঁ যে ওদালগুৰি ঠাইত এতিয়া মন্ত্ৰী ৰিহণ দৈমাৰী চিন্তিত হৈছিলে তাতে কেইবাজনো লোক যেতিয়া কোৱাৰেণ্টাইনত আছিলে তাৰ 2-4জনকৈ লোক তেওঁলোকৰ কৰোণা পজিটিভ হৈছিলে তেওঁলোকক নিয়াৰেষ্ট তেজপুৰৰ চিভিল হস্পিটেললৈ পঠিয়াই দিছিলে কিন্তু যদি বেছিকৈ হয় তেনেহ'লে হয়তো তেওঁলোক কি কৰিব গতিকে এয়া সমগ্ৰ অসমত আজি এনেধৰণে যি জিলা বা যি সমষ্টিসমূহ আছে স্কুল কলেজ এই স্থানসমূহত ক্লাব সকলোতে কোৱাৰেণ্টাইন চেণ্টাৰ কৰিছে তাত কিন্তু পজিটিভ পোৱা গৈছে আৰু এই মুহূৰ্তৰ হিচাপটো যিহেতু 2681 গৰাকী লোকৰ এই মুহূৰ্তলৈকে পজিটিভ পোৱা হৈছে গতিকে লকডাউনৰ এই গোটেই পঞ্চম পৰ্যায়ৰ লকডাউন আজি এটা যোৱা নিশাও এটা বিবৃতি দিছিলে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা যে এই গোটেই লকডাউনৰ কোনো লাভ নহ'ল আৰু অনাগত দিনত অতি ভয়ংকৰ হ'বলৈ গৈ আছে লকডাউনৰ সময়ছোৱাতে যিহেতু লকডাউনৰ বাবে যিখিনি বহিৰাজ্যত আবদ্ধ হৈ আছিল লোক তেওঁলোক আৰ্থিক সংকটত পৰিছিল তেওঁলোকৰ হাতত কোনো কাম নাছিল গতিকে তেওঁলোকে নিজৰ ৰাজ্যলৈ ঘূৰি আহিব লৈছিল কিন্তু তেওঁলোকে যিহেতু বহিৰাজ্যৰ যিকেইখন ঠাইত আছিল তাত যথেষ্ট সংখ্যক কৰোণা আক্ৰান্ত হৈছিল বা কৰোণাত যথেষ্ট আক্ৰান্ত হৈছিল আৰু সেই মৰ্মে তেওঁলোকে যেতিয়া ৰাজ্যলৈ ঘূৰি আহিছিল তেওঁলোকে দেহত লৈ আহিছিলে বা যাত্ৰা কালচোৱাত লৈ আহিছিলে যাৰ ফলত এতিয়া ৰাজ্যত দিনক দিনে বৃদ্ধি পাবলৈ লৈছে গতিকে আচলতে চাবলৈ গ'লে লকডাউনতকৈ ডাঙৰ কথা হৈছে বহিৰাজ্যৰ পৰা অহা লোকসকলৰ ক্ষেত্ৰত অৰ্থাৎ যাতায়াত ব্যৱস্থাটো হয় আপুনি ঠিকেই কৈছে সেই লোকসকলকতো নানিলে নহ'ব আৰু চৰকাৰে সিদ্ধান্ত লৈছিলে তেওঁলোকক প্ৰথম পৰ্যায়ত 2000 টকা আৰু দ্বিতীয় পৰ্যায়ত 2000 টকা 4000কৈ টকা আদায়ো দিছিলে যিসকল লোকে এই গোটেই যিটো প্ৰথম পৰ্যায়ৰ লকডাউনৰ সময়ত তেওঁলোক বাহিৰত আছিলে বা তৃতীয় পৰ্যায়ৰ লকডাউনৰ সময়তো পইচা দিবলৈ আৰম্ভ কৰিছিলে কিন্তু এই লোকসকলে পইচাটো লৈছে বা তেওঁলোকে বিভিন্ন কাৰণত অসমলৈ আহিব লাগিব তেওঁলোকৰ ঘৰৰ ঘৰুৱা ৰাজ্য গতিকে তেওঁলোকৰ বিভিন্নজনৰ দেহত যিহেতু এই সংক্ৰমণ আহিছিলে আৰু আহি এতিয়া আমাৰ ট্ৰেভেল হিষ্ট্ৰী চাই কৈছোঁ আমি গতিকে ইয়াৰ সংখ্যা বৃদ্ধি হৈছে গতিকে এতিয়া লকডাউনটো অলমষ্ট খুলি গ'ল চাৰিওফালে আজিতো আমি ইতিমধ্যে আমাৰ সহযোগী সাংবাদিক গুঞ্জন কলিতা দেখুৱাই আছে যে মঠ মন্দিৰসমূহ খুলিলে গতিকে লকডাউন এতিয়া সকলোখিনি খুলিলে আনলক 1ত লকডাউন 5ত গতিকে এতিয়া বাকীখিনি সময় সদায় যিধৰণে বৃদ্ধি হৈছে আজি গধূলিলৈকে যদি চুৱাইপ টেষ্টৰ ফলাফল আহে তেতিয়াহ'লে আকৌ 250 আৰু 200 এইধৰণে বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে কাৰণ তেওঁলোক বাহিৰৰ পৰা লোক আহিয়ে আছে এতিয়া যিহেতু
বিমান খুলি দিছে, ট্রেন খুলি দিছে, গতিকে এতিয়া রাইজর হাতত করবলগীয়া অসুবিধা একো না, কারণ রাইজ যথেষ্ট সচেতন। হয় নিশ্চয় বিপুল বর্মন, আপনার ধন্যবাদ জানাইছো। এতিয়া আমি নিজে সাবধান হব লাগিব, সচেতন হব লাগিব, সজাগ হব লাগিব, নিজাববীয়াকৈ ব্যবস্থা করব লাগিব, আর নহলে এনে ধরনে এতিয়া যি ধরনের কোয়ারেন্টাইনত থাকা লোকসকলৰ যে সকলৰ ট্রাভেল হিস্ট্রি আছে, যিনে দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে কোভিড 19 আক্রান্তৰ সংখ্যা, গতিকে সজাগ সাবধানতা ইয়া মাথো নিজৰ মাজতে আবদ্ধ রাখি নিজে সজাগ হৈ থাকিব লাগিব। ধন্যবাদ জানাইছো বিপুল বর্মন। প্রথম সংবাদত আৰু খবৰ আছে, সময় এটি বিৰতি। স্বাগতম বিৰতিৰ পাছত। আৰু ইতিমধ্যে আমি জনাই গৈছো বাতৰি আৰম্ভণিতে যে প্ৰায় আঢ়ৈ মাহৰ অন্তত পুনৰ খোল খালে ধৰ্মীয় অনুষ্ঠানৰ দুৱাৰ। আনলক ওৱানৰ নীতি নিৰ্দেশনা অনুসৰি আজিৰে পৰা যিহেতু মন্দিৰ মছজিদ গীৰ্জাকে ধৰি সকলো ধৰ্মীয় অনুষ্ঠান খোলা হৈছে। মন্দিৰত বন্ধ থাকিব প্ৰসাদ বিতৰণ, গতিকে যিসমূহ নীতি নিৰ্দেশনা আছে সকলোবোৰ মানি চলিব লাগিব। অৱশ্যে 30 জুনলৈকে বন্ধ থাকিব কামাখ্যা দেৱালয়। কৰোণা সংক্ৰমণৰ আশংকাত প্ৰথমবাৰলৈ কামাখ্যাত অনুষ্ঠিত নহয় অম্বুবাচী মেলা, কিন্তু নীতি নিয়মৰ মাজেৰে পালন কৰা হ'ব। সমান্তৰালকৈ আজিৰ পৰা খুলিব পাৰিব শ্বপিং মল, রেস্তোরাঁ, হোটেল। ধর্মীয় অনুষ্ঠানের লগতে শপিং মল, হোটেল, রেস্তোরাঁ সমূহতো পালন করব লাগিব সরকারে নির্ধারণ করে দিয়া নীতি নিয়ম। আমি কিছু সময় পূর্বে উগ্রতারা দেওয়ালয়ের পর দেখাইছিল কেনে ধরনের তাদের ভক্তসকলের আগমন ঘটিছে আর যিসমূহ নীতি নিয়মের মাজেরে আগবাড়িছে সেয়া নিশ্চিতভাবে আজির দিন শলাগ লবলগিয়া। গতিকে এই ক্ষেত্রে ভক্তগণেও যাতে সমর্থন করে আর যিখিনি নীতি নির্দেশনার মাজেরে যে ধরনের তাদের করে দিয়া হয়েছে, অঙ্কন করা হয়েছে আঁচ আর সেই সমূহ সামাজিক দূরত্ব বা সামাজিক ব্যবধান মানি চলি আশীষ লব লাগিব মার, গতিকে ঠিক তেনেধরনের যিখিনি ব্যবস্থা করেছে সেয়া যাতে মানি চলে বিভিন্ন প্রান্তরপর আমি দেখাই যাম। কারণ আঢ়ৈ মাহর অন্ত ধর্মীয় অনুষ্ঠান খোলার লগে ভক্তসকলও উৎফুল্লিত হয়ে উঠিছে। আমি ডিব্রুগড়লৈ যাম, এই মুহূর্তে সংযুক্ত হয়েছো টমাসর সঙ্গে। টমাস, আপনার ওসরলে আহিছো, আপনি কোন মন্দিরত উপস্থিত আছে আমার পরিবেশটা দেখাওক, আর যিসমূহ নীতি নির্দেশনা সেইসমূহ আপনার জড়িয়তে যাতে দর্শকসকলে জানে সেয়া আপনি জানাব। হয় টমাস, হয় পাপৰি, সম্পূৰ্ণ 75টা দিনৰ পিছত আজি ধৰ্মীয় যি অনুষ্ঠানবোৰ খুলি দিয়া হৈছে। আৰু বৰ্তমান মই ডিব্ৰুগড়ৰ যি জগন্নাথ মন্দিৰ, সেই জগন্নাথ মন্দিৰত আহি উপস্থিত হৈছোঁ। ইয়াত কিন্তু যোনটো মূল মন্দিৰ, সেই মূল মন্দিৰটো এতিয়াও কিন্তু খুলি দিয়া নাই। আৰু যিহেতু ইয়াত কাষে আশে পাশে বহু দেৱ দেৱী মন্দিৰ আছে, সেই মন্দিৰসমূহ কিন্তু বৰ্তমান খোলা হৈছে। আৰু আমি কথা পাতিবলৈ চেষ্টা কৰিম, যিহেতু আমাৰ লগত ইয়াৰ মন্দিৰ সমিতিৰ লোক আছে, তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম কি কেনেকুৱা ধৰণৰ তেওঁলোকে নিয়ম বান্ধি লৈছে আৰু কেনেকুৱা ধৰণৰ নিৰ্দেশনা ইতিমধ্যে তেওঁলোকৰ ফালৰ পৰা দিব। আজিৰ পৰা যিহেতু মন্দিৰসমূহ খোলা হ'ব, ডিব্ৰুগড় জগন্নাথ মন্দিৰ, এই মন্দিৰটোত যথেষ্ট ভিৰ পূৰ্বৰ পৰাই হয়, হয়তো আজিৰ পৰা যথেষ্ট ভক্ত আহিব, কেনেকুৱা ধৰণৰ কি কি ব্যৱস্থা কৰিছে বা আপোনালোকে? প্ৰথমতে তেওঁলোকে অহাৰ পাছত চেনিটাইজেশ্যন কৰিব কৈছোঁ, হাত ধুই মেলি, তাৰপিছত টেম্পাৰেচাৰ মেজাৰমেণ্ট কৰিব, এড্ৰেছ লোৱা হ'ব, আৰু তেওঁলোকে খালী হাতে আহিব, হাতযোৰ কৰিব আৰু যাব। মন্দিৰত 5 মিনিটমান ৰ'ব দিছোঁ, তাতকৈ বেছি ৰ'ব দিয়া নাই। কোনো পূজা সামগ্ৰী আনিব নোৱাৰে ভিতৰলৈ, প্ৰসাদ চকাত একো আনিব নোৱাৰে, হাতযোৰ কৰিব, নমস্কাৰ, ভগৱান চাব আৰু যাব পাৰিব। হয়, কেৱল দৰ্শনে কৰিব পাৰিব পাপৰি। আৰু মই ভিতৰৰ দৃশ্য মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ, যদিও ইয়াত যি মূল যি অংশ আছে সেই অংশ বৰ্তমানো ঢাকি থোৱা হৈছে আৰু হয়তো কিছু সময় পিছতহে ইয়াক খোলা হ'ব। কিন্তু এইবাৰ যদি মন্দিৰলৈ কোনো লোক আহে, মই কেইটামান কিছু দৃশ্য মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ, যিহেতু এই মন্দিৰত কিছু সময় পিছতে বা আজিৰ দিনটোৰ পিছতে যথেষ্ট ভক্ত আহিব। আমি যদি চাওঁ মন্দিৰলৈ যেতিয়া লোকসকল আহে, বহুতৰে ইয়াত যিটো ঘণ্টা থাকে সেই ঘণ্টাটো বজাই পূজা কৰে, আৰু এইবাৰ যাতে মই নিজৰ ফালৰ পৰা আহ্বান জনাম সেই ঘণ্টাটো যাতে কোনো নবজায়, কাৰণ সেইটো ঘণ্টা বহুত লোকে চুৱে। আৰু কিছু লোকৰ কিছু অভ্যাস আছিলে, তেওঁলোকে ভাবে যে কিছুমানে আমি দেখোঁ যে মাটিত একেবাৰে শুই তেওঁলোকে নমস্কাৰ কৰে, পূজা কৰে, সেৱা কৰে, যাতে তেনেকুৱা ধৰণৰ নকৰে, মনত ভক্তি থাকিলে এনেও ভগৱানৰ পৰা ভাল ফলেই পাব। মই আৰু যি লোক আছে মন্দিৰ কমিটি তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম আৰু সমগ্ৰ পৰিৱেশটো মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ। যিহেতু 75টা দিন প্ৰায় আঢ়ৈ মাহ মন্দিৰ বন্ধ হৈ আছিলে, তাৰ পাছত আজিৰ দিনটোত খোলা হৈছে, গতিকে মই ইয়াৰ পূৰ্বৰ পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু মই ইয়াৰ প্ৰাংগণত যিহেতু কেইবাটাও মন্দিৰ আছে বেলেগ বেলেগ দেৱ দেৱী, সেইসমূহ খোলা হৈছে, তাত বৰ্তমান পূজাৰী আহিছে, 2 এজনকৈ ভক্তও বৰ্তমান আমি অহা পৰিলক্ষিত হৈছে, আমি তেওঁলোকক অহা দেখিছোঁ। কি ক'ব, আজি আঢ়ৈ মাহৰ পিছত যিহেতু মন্দিৰ খোলা হৈছে, মন্দিৰ আঢ়ৈ মাহ ধৰি বন্ধ হৈ আছিল, এতিয়া ভক্তসকল আহিব, আপোনালোকে ব্যৱস্থা যথেষ্ট নিজৰ ফালৰ পৰা কৰিছে, কিন্তু কি আহ্বান জনাব? এইটো চবে এইটো হাত ধুই হাণ্ড ৱাছ আছে, তাৰপিছত চেনিটাইজাৰ ইউজ কৰিবৰ কাৰণে এইটো চব ব্যৱস্থা আছে, মাস্কটো পিন্ধি আহিবৰ কাৰণে এইটো চবকৈ ৰিকুৱেষ্ট আছে।
হয় সকলোৱে মাস্ক পিন্ধি আহিব লাগিব, সকলোৱে হেণ্ড চেনিটাইজাৰ কৰাৰ পিছতহে ইয়াত প্ৰৱেশ কৰিব পাৰিব, কোনো প্ৰসাদ লৈ আহিব নোৱাৰিব আদি বিভিন্ন ধৰণৰ কথা ইয়াত তেওঁলোকে নিৰ্দেশনা দিছে। আৰু মই আশে পাশে যি মন্দিৰ বেলেগ বেলেগ দেৱ দেৱীৰ মন্দিৰ আছে, হনুমান মন্দিৰ কাষতে খোলা হৈছে, মই সেই মন্দিৰলৈ যাবলৈ চেষ্টা কৰিম আৰু দৰ্শকসকলক পুৱাই ভগৱানৰ দৰ্শন কৰোঁ আৰু মই চেষ্টা কৰিম। যিহেতু জগন্নাথ যিটো মূল মন্দিৰ সেই মন্দিৰটো যিহেতু বৰ্তমান বন্ধ হৈ আছে, আৰু মই ইতিমধ্যেই কৈছিলোঁ যে দেখুৱাইছোঁ ইয়াৰ পৰিৱেশটো, আৰু ভক্তসকল লাহে লাহে ইয়াত আহিবলৈ আৰম্ভ কৰিছে, হয়তো দিনৰ ভাগলৈ যথেষ্ট সংখ্যক ভক্ত আহিব। আৰু বৰ্তমান যিহেতু আশে পাশে যিহেতুমান মন্দিৰ আৰু এটা কথা কিন্তু আমি উল্লেখ কৰিব পাৰোঁ, আপুনি কৈছে যথেষ্ট সংখ্যক ভক্ত, কিন্তু টমাছ আপোনাৰ জৰিয়তে যাতে এই কথাটোকে যায় বাৰ্তা যায়, কাৰণ যথেষ্ট সংখ্যক ভক্তৰ আজি এনেধৰণে এটা দিনতে সমাগম হ'ব নালাগে, কাৰণ বাৰে বাৰে কৈ থকা হৈছে, আপুনি ইমান সুন্দৰকৈ কৈছে যে তাত থকা ঘণ্টাটো হওক বা সেৱা কৰাৰ ক্ষেত্ৰতে হওক নিজাববীয়াকৈ কিছু সাৱধানতা অৱলম্বন কৰা উচিত। গতিকে ভক্তসকলকো সেয়াই অনুৰোধ আমাৰ তৰফৰ পৰাও যাতে এটা দিনতে যথেষ্ট সংখ্যক ভক্ত আপোনালোক নাযাব, কাৰণ নীতি নিৰ্দেশনা মানি চলিহে মন্দিৰত প্ৰৱেশ কৰিব। আপুনি নিশ্চয় হনুমান মন্দিৰৰ ওচৰত পাইছেগৈ টমাছ? হয় হয় নিশ্চয়, মই যিহেতু ইতিমধ্যে কৈ আছিলোঁ যে পাপৰি নীতি নিৰ্দেশনা দিছে, কিন্তু নিজে সজাগ হৈ থাকিব লাগিব। আমি কিছু আমি দৰ্শকসকলক কিছু আমি দেখুৱাবলৈ বিচাৰিছোঁ দৃশ্য, আৰু কিছু সতৰ্কতামূলক ব্যৱস্থা হিচাপে আমি নিজে কিছু কথা ক'বলৈ বিচাৰিছোঁ। ধৰি লওক আপুনি মন্দিৰলৈ আহিছে, এই কাষৰ যিবোৰ ৰেলিং থাকে এই ৰেলিং আদিত বৰকৈ হাত নিদিব, নুচুব, পৰাপক্ষত ইয়াৰ পৰা বাচি থকাটো ভাল, যিকোনো ভক্তৰ কাৰণে এইটো কথা হয়তো বাচি থকাটো ভাল হ'ব। আৰু মই ইতিমধ্যে যি কৈছিলোঁ মন্দিৰলৈ আপোনালোকে প্ৰৱেশ কৰিলে যিটো মন্দিৰৰ ঘণ্টা থাকে সেই ঘণ্টাটো নবজালেও ভাল ফলেই পাব, এই ঘণ্টিটো হয়তো বহুত লোকে এই ঘণ্টিটো চুব, গতিকে তেনেকুৱা ধৰণৰ পৰা বাচি থকাটো ভাল, সেই মন্দিৰৰ যি ঘণ্টাটো নবজালেও হয়তো ভাল। আৰু যিহেতু মই আৰু এটা কথা কৈছিলোঁ যে বহু লোকে মজিয়াত আঁঠুকাঢ়ি মজিয়াত শুই তেওঁলোকে প্ৰাৰ্থনা কৰে, সেৱা জনায়, সেইবিলাকৰ পৰা বৰ্তমান সময়ত বাচি থকাটো ভাল, নিজৰ কাৰণে ভাল হ'ব, নহ'লে হয়তো কৰোণা গাত লাগি যাব ঘৰখনলৈ। মই ইয়াত যি পূজাৰী আছে, ইতিমধ্যে হনুমান বন্দনা বৰ্তমান চলি থকা পৰিলক্ষিত হৈছে, মই সেই দৃশ্য দৰ্শকসকলক দেখুৱাবলৈ চেষ্টা কৰিম। আৰু যিহেতু 75টা দিনৰ পিছত আঢ়ৈ মাহৰ পিছত যিহেতু মন্দিৰ বৰ্তমান খোল খাইছে, গতিকে ভক্তগণ যাব পাৰিব নে ৰছীডালৰ বাহিৰতে ভক্তসকল ৰ'ব লাগিব টমাছ? হয় নিশ্চয়, এটা ৰছী বান্ধি দিয়া হৈছে কিছু দূৰত্ব যাতে থাকে, যি মূল ঠাই মূল ঠাইৰ পৰা যি ভক্ত য'ত জমা হ'ব তাৰপৰা যাতে কিছু দূৰত্ব থাকে, সেইবাবে ৰছী বান্ধি দিয়া হৈছে। আমি যিটো মূল মন্দিৰ দেখিছিলোঁ তাতো বাঁহ বান্ধি দিছিলে প্ৰথম অৱস্থাত, সেই বাঁহ কিন্তু বৰ্তমান খুলি দিয়া হৈছে যাতে যিহেতু আজি প্ৰৱেশ কৰিব। মই পুনৰ ইয়াৰ পৰিৱেশটো দেখুৱাব চেষ্টা কৰিম, আৰু ভক্ত যিহেতু বৰ্তমান ইয়াত আহিছে সেই ভক্তসকলৰ লগত মই কথা পাতিবলৈ চেষ্টা কৰিম। আৰু যিহেতু বহুদিন ধৰি প্ৰায় আহমাহ ধৰি মন্দিৰটো বন্ধ হৈ আছিল, গতিকে আজি ভক্ত আহিবই, কিছুমান পিছত আৰু যথেষ্ট ভক্ত আহিব, তেওঁলোকে কেনেকুৱা ধৰণৰ নিয়ম মানি চলিব বা তেওঁলোকে নিৰ্দেশনাবিলাক কিমান মানি চলিব সেই বিষয়ে আমি কথা পাতিবলৈ চেষ্টা কৰিম। বহুত দিনৰ পাছত মন্দিৰ খোলা হৈছে, আপোনালোকে আহিছে, কি ক'ব আজি? নাই ভাল লাগিছে, মানে মন্দিৰ খুলিছে, বহুত দিনৰ মূৰত ইয়াত দৰ্শন কৰিবলৈ আহিলোঁ। একচুৱেলি মই আগতে ৰেগুলাৰ আহোঁ, কিন্তু এতিয়া আহিব পৰা নাই, আজি বহুত দিনৰ মূৰত আহিছোঁ কাৰণে ভাল লাগিছে। কিছু নতুন নিৰ্দেশনা দিয়া হৈছে মন্দিৰৰ ক্ষেত্ৰত, আপোনালোকে প্ৰসাদ আনিব নোৱাৰিব লগত বা মাস্ক পিন্ধি আহিব লাগিব, আমি দেখিছোঁ মাস্ক পিন্ধি আহিছে, চেনিটাইজাৰ ব্যৱহাৰ কৰিব লাগিব আদি সামাজিক দূৰত্ব বজাই ৰাখিব লাগিব, যিখিনি সাধাৰণভাৱে কৰি থকা হৈছে সেই নিয়মসমূহ মানি চলাটো সকলোৰে কাৰণে উচিত হয়, আপুনি কি বুলি ভাবে? সেইটো একচুৱেলি আমাৰ নিজৰ ভালৰ কাৰণে কৈছে, চ' চবে মানি চলাটো ভাল আৰু সেইটোৱে। হয়, যিসকল ইয়াত ভক্ত আহিছে দৰ্শন কৰিবলৈ আহিছে তেওঁলোকক ইতিমধ্যে তেওঁলোকে বুজি পাইছে। এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ, পৰৱৰ্তী বাতৰিত সংযুক্ত হ'ম পুনৰ এবাৰ। আৰু যিটো পৰিৱেশ আপুনি ইতিমধ্যে আমাক দেখুৱালে, আমি দেখুৱালে আমাক আমাৰ সাংবাদিক গুঞ্জনেও কিছু সময় পূৰ্বে দেখুৱালে মহানগৰৰ পৰা অগ্ৰতাৰা দেৱালয়ৰ পৰা, গতিকে আজি যিহেতু খুলি দিয়া হৈছে গতিকে এই সময়ছোৱাত এতিয়া আপোনাৰ দায়িত্ব আহি পৰিছে, প্ৰত্যেকগৰাকী ভক্তৰ দায়িত্ব আহি পৰিছে যে আপোনালোকে কেনেকৈ প্ৰৱেশ কৰিব এটা মন্দিৰত, কিমানখিনি নীতি নিৰ্দেশনা আপুনি মানি চলিব, কোনো কোনো ঠাইত প্ৰসাদ নিবলৈও বাধা প্ৰদান কৰা হৈছে, কাৰণ সঁচাকৈ তেনেধৰণৰ নীতি নিৰ্দেশনা মানি চলিলেহে কিন্তু আমি বাচি থাকিব পাৰিম। গতিকে ভক্তসকলৰ বাবে এইখিনি সুবিধা কৰি দিয়া হৈছে, সম্পূৰ্ণৰূপে নীতি নিৰ্দেশনাৰ মাজেৰে আপোনালোকে নিজে সাৱধান হৈ মন্দিৰত প্ৰৱেশ কৰক।
অন্য খবৰৰ মাজলৈ আহিছো। মহানগৰীৰ বেলতলাত চুৰিকাণ্ড। বেলতলা সৌৰভ নগৰৰ শেৱালী পথত হাউচ নম্বৰ 54 চুৰে লুটিলে নগদ সোণৰ লগতে 4 তোলা সোণৰ গহনা। ঘৰত 15 টকাৰ সুযোগ লৈ ঘৰৰ দুৱাৰ ভাঙি প্ৰৱেশ কৰে চুৰে। তথ্য আৰু জনসংযোগৰ প্ৰাক্তন UDA চক্ৰধৰ দাস আৰু দীপালী ভূঞাৰ বাসগৃহ চুৰে লণ্ড বন্ধ কৰা সামগ্ৰী। ঘটনাস্থলীত উপস্থিত হৈ বৈশিষ্ট্য আৰক্ষী অনুসন্ধান চলালে যদিও লাভ কৰা নাই কোনো তথ্য। পৰিয়ালটোৰ অভিযোগ অনুসৰি প্ৰায় চুৰিকাণ্ড সংঘটিত হয় এই অঞ্চলটোতে। দেওবাৰে পৰিয়ালটো পলাকবাৰীলৈ গৈছিল দিনৰ 11:30 বজাত। সন্ধিয়া যেতিয়া উভতি আহে তেতিয়া দেখে যে ঘৰৰ অৱস্থা, ঘৰৰ দুৱাৰ ভাঙি থোৱা আছে, লণ্ডভণ্ড অৱস্থা। গতিকে চুৰে নগদ ধনসহ 4 তোলা কৈফুন লৈ গৈছে। আমি ঘৰৰ ভিতৰৰ পৰিৱেশ দেখুৱাইছোঁ, আমাক অধিক জনাব গুঞ্জন। দেওবাৰে দুপৰীয়া গুৱাহাটীৰ বেলতলাৰ সৌৰভ নগৰস্থিত এই শেৱালী পথৰ এই বাসগৃহটোত দুপৰীয়াৰ ভাগত চুৰিকাণ্ড সংঘটিত হয়। এই যিখন দুৱাৰখন দেখিছে, দুৱাৰৰ এই তলৰ অংশ ভাঙি চুৰ ভিতৰত প্ৰৱেশ কৰে আৰু ভিতৰৰ পৰা বহু সামগ্ৰী লুটি লৈ যায়। দুপৰীয়া ঘৰত কোনো নাছিল আৰু তাৰ সুযোগ লৈ এই দুৱাৰখন ভাঙিছে, দুৱাৰৰ তলৰ অংশ ভাঙিছে, ভাঙি ভিতৰত চুৰ প্ৰৱেশ কৰিছে। আৰু চুৰে প্ৰৱেশ কৰি কি কি ইয়াত কাণ্ড সংঘটিত কৰিছে সেয়া দৃশ্য দেখিলে আপোনালোকে গম পাব। আৰু এতিয়া যথেষ্ট সংখ্যক লোক ইয়াতে আছে, কিন্তু তাৰ পূৰ্বে আমি দেখুৱাই ল'ব বিচাৰিছোঁ চুৰ ভিতৰত প্ৰৱেশ কৰি এই ৰুমটোলৈকে আহিছিল। আৰু এই ৰুমটোলৈকে আহি চাওক কেনেধৰণে এপদ এপদ সামগ্ৰী উলিয়াইছে, আ অলংকাৰসমূহ উলিয়াইছে। পৰিয়ালে আমাক জনোৱা অনুসৰি প্ৰায় 4 তোলা সোণ তেওঁলোকৰ আছিল আৰু সেই আটাইখিনি সোণে চুৰে লুটি লৈ গৈছে। আৰু গডৰেজত যিখিনি সামগ্ৰী আছিল, কানি কাপোৰ আছিল, যিখিনি আচবাব পত্ৰ আছিল, সকলো এনেধৰণে লণ্ডভণ্ড কৰি চুৰে সামগ্ৰী লুটি লৈ গৈছে। আৰু তাৰপিছতে আৰক্ষীক খবৰ দিয়া হ'ল, আৰক্ষী আহি উপস্থিত হ'ল, কিন্তু এই মুহূৰ্তলৈকে কোনো সবিশেষ তথ্য পোৱা নাই যদিও আৰক্ষীয়ে নিজৰ অনুসন্ধান অব্যাহত ৰাখিছে। এয়া দেখিলে গম পাব যে কেনেধৰণে চুৰিকাণ্ড সংঘটিত হৈছে। মই পৰিয়ালৰ সৈতে কথা পাতিব বিচাৰিম। আপুনি আপোনালোক দিনৰ ভাগত নাছিলে, কেনেধৰণে আহি কি কি দেখা পালে আৰু কি কি আপোনালোকৰ লুটি লৈ গৈছে? আমি 11:30 বজাত পলাশবাৰীলৈ গৈছিলোঁ, কিবা এটা সকাম আছিলে, উবেৰ মাতি গ'লোঁ। 11:30 গৈ পেলাই আহি 7:10 আমি গেট পাইছোঁ। গেট পাই আন্ধাৰ হৈছে, গেটখন দেখিছোঁ তলা ভঙা নাই, কিন্তু গেটখনৰ হেণ্ডেলডাল খোলা অলপমান ফাক হৈ আছে, মানে এনেকুৱা হৈ আছে। মই ভাবিছোঁ কোনোবা আহিছিলে নিশ্চয়। আহিলোঁ, আহি বাৰাণ্ডাৰ লাইট দিলোঁ, লাইট দি দৰ্জাখন খুলিলোঁ। খোলাৰ পিছত খোলা নাযায়, বাৰে বাৰে খোলোঁ, খোলা আকৌ লক কৰোঁ, আকৌ খোলোঁ, খোলা নাযায়। তেতিয়া ঠেলি চাইছোঁ ভিতৰৰ ফালে লক দিয়া বোলোঁ, তেতিয়াই মানে মনটো কিবা লাগি গ'ল আৰু। এওঁ ক'লোঁ তুমি পিছফালেদি যোৱাচোন, পিছফালেদিয়ে কিবা হ'ল চাগে। পিছফালেদি আহিলে, আহি পেলাই দেখিলে হয় দৰ্জা একদম দেখিলেই আপোনালোকে কেনেকৈ ভাঙিছে। বাকী এইবিলাক দেখিছোঁ গোটেই সোণখিনি, বিশেষকৈ মোৰ মাৰ সোণ অলপ আছিলে একদম বিয়া পৰ্যন্ত, সেইখিনিৰ কাৰণে মোৰ বেছি দুখ লাগিছে। আমিতো সুৰক্ষিত বুলি একেবাৰে ভবা নাই, কিন্তু মোৰ ঘৰ ইয়াত নহয়, মোৰ বাইদেউৰ ঘৰ এইটো। মোৰ ঘৰ গাড়ীগাঁও। মই আমি গৈছিলোঁ, গোটেইবিলাকে গৈছিলোঁ আমি মাৰ ঘৰত। যাই আহি উবেৰ এখন বুক কৰি বাইদেউহঁতক পঠাই দিছিলোঁ, আহিয়ে গ'ল, মানে ফোন কৰিছে এনেকুৱা এনেকুৱা কথা। আমি মানে হতভম্ব হ'লোঁ, আমি আহি দেখিলোঁ হয় কি অৱস্থা। আৰু এনেকুৱা ব্যস্ত পৰিৱেশত যদি এনেকুৱা হয়, ব্যস্ততাৰ মাজত কোনেও গম নোপোৱাকৈ ইমান মানে চুৰৰ উপদ্ৰৱ হয়, মানুহে কেনেকৈ থাকিব? গতিকে এয়া অন্য কোনো গাঁৱৰ মাজত এয়া ঘটনা নহয়, এয়া স্মাৰ্ট গুৱাহাটীৰ স্মাৰ্ট আৰক্ষীৰ সন্মুখত সংঘটিত হোৱা এক ঘটনা। গতিকে আৰক্ষীৰ সন্মুখতো নিশ্চয় প্ৰত্যাহ্বান হৈ থিয় দিব এই ঘটনাই, কাৰণ দিন দুপৰতে চুৰিকাণ্ড সংঘটিত হৈছে বেলতলাৰ এই ঘৰটোত। আৰু তাৰপিছত এতিয়া তেওঁলোকে মূৰে কাপতে হাত দিবলগীয়া অৱস্থা, স্বাভাৱিক কথা, কাৰণ দুপৰীয়াৰ ভাগত তেওঁলোকৰ চুৰি হৈছে, 4-5 তোলাকৈ সোণ তেওঁলোকৰ নাইকিয়া হৈছে আৰু ঘৰখন কেনেধৰণৰ বিশৃংখল বেমেজালি হৈ আছে আপোনালোকে ইতিমধ্যে কেমেৰাত প্ৰত্যক্ষ কৰিছে। গতিকে এতিয়া আৰক্ষীৰ বাবে এয়া বৃহৎ প্ৰত্যাহ্বান যে চুৰক তেওঁলোকে কৰায়ত্ত কৰিব পাৰিব নে নোৱাৰে। খবৰ অব্যাহত থাকিব, সময়টি বিৰতি। পথ দুৰ্ঘটনাক লৈ উত্তেজনা, পথৰ ওপৰতে বাগৰি পৰি এখন টুকুৰা মেগী ডাম্পাৰ, কথাটো প্ৰাণ ৰক্ষা বাইক আৰোহী আৰু শিশুসহ এগৰাকী মহিলাৰ চোৰাং বালি সৰবৰাহ কৰি পলাবলৈ লওঁতে পথ দুৰ্ঘটনাখণ্ডে প্ৰকাশ কৰা হৈছে। দীৰ্ঘদিন ধৰি অঞ্চলটো চোৰাং বালি সৰবৰাহ কৰিছে একাংশ ডাম্পাৰে। পুনৰ এবাৰ জনাইছোঁ, লগতে দেখুৱাইছোঁ
নগাঁৱৰ কঠিয়াতলিত এক পথ দুৰ্ঘটনাক লৈ এক উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হয়। এটা দুৰ্ঘটনা আমি দেখুৱাইছোঁ, এইখন ডাম্পাৰে কঢ়িয়াই অনা হৈছিল বালি আৰু পথৰ ওপৰতে বাগৰি পৰিছে এই তীব্ৰবেগী ডাম্পাৰখন। প্ৰথমতে প্ৰাণ ৰক্ষা পৰিছে বাইক আৰোহীগৰাকীৰ লগতে শিশুসহ এগৰাকী মহিলাক। চোৰাং বালি সৰবৰাহ কৰি পলাবলৈ লওঁতে পথ দুৰ্ঘটনা খণ্ডে প্ৰকাশ কৰা হৈছে আৰু তাৰ পাছতে এই উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হৈছে। ৰাইজ আগবাঢ়ি আহিছে, বহু সংখ্যক লোক আগবাঢ়ি আহিছে। আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা অব্যাহত ৰখা দেখিবলৈ পোৱা গৈছে। কিন্তু এখন বালি ভৰ্তি ডাম্পাৰ এনেধৰণে বাগৰি পৰিছে, প্ৰথমতে ৰক্ষা পৰিছে বাইক আৰোহীগৰাকী, ৰক্ষা পৰিছে কণমানি শিশু এটি আৰু এগৰাকী মহিলা। আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈছে। ৰাইজৰ অভিযোগ যে দীৰ্ঘদিন ধৰি অঞ্চলটোক এনেধৰণে চোৰাং বালি সৰবৰাহ কৰি আহিছে, একাংশ ডাম্পাৰে চোৰাং বালি সৰবৰাহ কৰি থকা হৈছে। তাৰ মাজতে আজিৰ দিনটোতো বালি সৰবৰাহ কৰি পলাবলৈ লওঁতে এই দুৰ্ঘটনাটো সংঘটিত হয়। কণমানি শিশু, এই কণমানি শিশুটিক উদ্ধাৰ কৰিছে আৰক্ষীয়ে। আমি দেখুৱাইছোঁ এই মুহূৰ্তত এই দৃশ্যসমূহ, আৰক্ষীয়ে উদ্ধাৰ কৰিছে কণমানি শিশুটি, যিহেতু বাইকখনত আছিলে। বাইকখনৰ পৰা কণমানি শিশুটি প্ৰথমতে ৰক্ষা পৰিছে। প্ৰথমতে ৰক্ষা পৰা শিশুটিক আৰক্ষীয়ে ইতিমধ্যে এনেধৰণে কোলাত তুলি ই ৰিক্সাত বহুৱাই দিছে আৰু বাইকখনত এগৰাকী মহিলাও আছিলে। গতিকে আৰক্ষীয়ে তৎপৰতাৰে এই কাম ইতিমধ্যে কৰিছে। আৰক্ষীয়ে ভূমিকাও এই ক্ষেত্ৰত শলাগ ল'বলগীয়া। আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈছে, পৰিস্থিতি নিয়ন্ত্ৰণো কৰিছে। ৰাইজৰ মাজত যিহেতু এক উত্তেজনাপূৰ্ণ পৰিস্থিতি সৃষ্টি হৈছিল, তাৰ পাছতে আৰক্ষীয়ে ইতিমধ্যে এই ডাম্পাৰখনৰ চালক হেণ্ডিমেনক আটক কৰিছে। আৰক্ষীয়ে আটক কৰি লৈ গৈছে এখন বাইক, যিখন বাইক দুৰ্ঘটনাত পতিত হৈছে। এটি কণমানি শিশু আছিলে বাইকখনত। কণমানি শিশুটি গোলা তুলি আৰক্ষীয়ে ইতিমধ্যে ই ৰিক্সাত বহুৱাই দিছে মহিলাগৰাকীগৰাকীৰ সৈতে। সমগ্ৰ ভিজুৱেল আমি দেখুৱাই গৈছোঁ, সমগ্ৰ দৃশ্য কেমেৰা বন্দী হৈছে। আৰু এনেধৰণৰ অভিযোগ আছে, ৰাইজে অভিযোগ উত্থাপন কৰিছে যে পূৰ্বতেও বা অহৰহ এই কাণ্ড সংঘটিত হৈ আহিছে। অহৰহ এনেধৰণে বালি সৰবৰাহ কৰিছে চোৰাংভাৱে আৰু আজিৰ দিনটোত পলাবলৈ লওঁতে এই দুৰ্ঘটনাটো সংঘটিত হৈছে। কিন্তু প্ৰাণ ৰক্ষা পৰিছে বাইক আৰোহীগৰাকী, শিশুসহ এগৰাকী মহিলাৰ। প্ৰথমতে প্ৰাণ ৰক্ষা পৰিছে, চোৰাং বালি সৰবৰাহ কৰিব লওঁতে এই দুৰ্ঘটনাটো সংঘটিত হৈছে। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈছে আৰু আৰক্ষীয়ে এনেধৰণে ইতিমধ্যে ডাম্পাৰৰ যি চালক হেণ্ডিমেন আটক কৰিছে, আৰক্ষীয়ে লৈ গৈছে। আৰক্ষীয়ে নিজৰ বাহনত উঠাই লৈ যোৱা দৃশ্য আৰু সমান্তৰালভাৱে আমি দেখুৱাম যে এগৰাকী আৰক্ষীৰ লোকে কণমানিক, যিটো কণমানি যিহেতু বাইকত আছিল, কণমানিটিক কোচত তুলি তেওঁ খুব সাৱধানেৰে এই ৰিক্সাত পঠিয়াই দিছে। ৰাইজৰ মাজত যি উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হৈছে, কাৰণ ৰাইজ যথেষ্ট সমাগম ঘটিছে, গতিকে ৰাইজৰ মাজতে সেই পৰিস্থিতি ইতিমধ্যে নিয়ন্ত্ৰণ কৰিছে আৰক্ষীয়ে। এয়া আৰক্ষীগৰাকীয়ে এনেধৰণে এই ৰিক্সাত বহুৱাই দিছে কণমানি শিশুটি আৰু প্ৰথমতে প্ৰাণ ৰক্ষা পৰিছে, সৌভাগ্যক্ৰমে প্ৰাণ ৰক্ষা পৰিছে কণমানিটি। সমগ্ৰ দৃশ্যই যিহেতু কেমেৰাত বন্দী হৈছে আমি দেখুৱাই গৈছোঁ আৰু এইখন হৈছে বালি ভৰ্তি এখন ডাম্পাৰ। আৰু ইতিমধ্যে আমি জনাইছোঁ যে ৰাইজৰ যথেষ্ট অভিযোগ আছে যে তাত অবৈধভাৱে যিহেতু বালি সৰবৰাহ কৰা হয় ডাম্পাৰেৰে, গতিকে আজিৰ দিনটোতো এনেধৰণে বালি সৰবৰাহ কৰিবলৈ লওঁতে এই দুৰ্ঘটনাটো সংঘটিত হৈছে। আৰু এখন বাইক, যিহেতু বাইক আৰোহী আহি আছিল সেই পথেদি বিপৰীত দিশেৰে আহি আছিলে, গতিকে প্ৰথমতে বাইক আৰোহীগৰাকী ৰক্ষা পৰিছে এগৰাকী মহিলা। এটি কণমানি শিশু ইতিমধ্যে আমি দেখুৱাইছোঁ, কণমানি শিশুটিক আৰক্ষীয়ে ইতিমধ্যে উদ্ধাৰ কৰিছে, এজন লোকৰ হাতত দিছে আৰু হয়তো বা চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে কণমানি শিশুটি। কিন্তু সৌভাগ্যক্ৰমে কণমানি শিশুটি একো হোৱা নাই। আমি আনহাতে দেখুৱাই গৈছোঁ যে বালি ভৰ্তি যিখন ডাম্পাৰ পথৰ মাজভাগতে বাগৰি পৰিছে, অৰ্থাৎ দুৰ্ঘটনাত পতিত হৈছে। যথেষ্ট সংখ্যক লোক তাত সমাগম ঘটিছে, সেই সমাগমো ৰোধ কৰিব লাগিব, গতিকে আৰক্ষীৰ দায়িত্ব বহুত। গতিকে সেই জনসমাগম ৰোধ কৰিবৰ বাবে আৰক্ষী ঘটনাস্থলীত ততাতৈয়াকৈ উপস্থিত হৈছে, সমগ্ৰ পৰিস্থিতি নিজৰ নিয়ন্ত্ৰণলৈ আনিছে। ৰাইজে যেনেধৰণে তাত সমাগম ঘটিছে, ৰাইজৰ মাজত সামাজিক দূৰত্বও তেওঁলোকে আনিব লাগিব, গতিকে বুজনি দি ৰাইজক সেই স্থানৰ পৰা তেওঁলোকে যাবলৈ দিছে। আৰু এয়া হৈছে ডাম্পাৰৰ চালক হেণ্ডিমেন, গতিকে চালক হেণ্ডিমেনক আটক কৰাৰ পাছতে ওলাই পৰিব যে কেনেধৰণে আচলতে সৰবৰাহ কৰি থকা হৈছে বালি। সম্পূৰ্ণ 75টা দিনৰ অন্তত খোল খালে ৰাজ্যৰ মঠ মন্দিৰসমূহ। ইতিমধ্যে আমি দেখুৱাই গৈছোঁ পুৱাৰ ভাগৰে পৰা যে পুনৰ যেন প্ৰাণ পাই উঠিছে এতিয়া উপাসনাস্থলীসমূহ। সম্পূৰ্ণ সামাজিক দূৰত্ব বজাই ৰখাৰ লগতে চৰকাৰী যিসমূহ নীতি নিৰ্দেশনা আছে তাৰ মাজেৰে ঐতিহাসিক বশিষ্ঠ মন্দিৰ দেৱালয় পৰিচালনা সমিতিয়েও আজি মন্দিৰৰ দুৱাৰ খুলিছে। গতিকে আমি দেখুৱাই যাওঁ, আমাৰ সাংবাদিকসকল যিহেতু পোনপটীয়াকৈ বিভিন্ন স্থানত উপস্থিত আছে, আমি দেখুৱাম আমাৰ সাংবাদিক উৎপল হালৰীয়াই কৃপ।
যেহেতু কোভিড নাইন্টিনে বিশ্বজুৰি মহামাৰীৰ ত্ৰাস সৃষ্টি কৰিছিলে, সেয়েহে অসম তথা ভাৰতবৰ্ষতো বন্ধ কৰিছে মঠ মন্দিৰসমূহ। 75 দিন অন্ত হোৱাৰ পিছত আজি খুলিব মঠ মন্দিৰসমূহ। আজি এই মুহূৰ্তত মই উপস্থিত আছোঁ মহানগৰীৰ সমীপৱৰ্তী বশিষ্ঠ আশ্ৰম দেৱালয়, আহোম ৰাজত্বকালৰ শেষ কীৰ্তিচিহ্ন হিচাপে বিবেচিত হোৱা এই যি সন্ধ্যালিত কাণ্ডৰ সংগ্ৰামস্থলী, এই সংগ্ৰামস্থলী আছে মূল প্ৰৱেশ পথ। বিগত 75 দিন ধৰি এই প্ৰৱেশ পথৰ যি মূল গেট আছিলে, মূল গেট বন্ধ হৈ আছিলে আৰু 75 দিন অন্তত আজি মূল গেট ইতিমধ্যে মুকলি কৰি দিছে দৰ্শনাৰ্থীৰ বাবে। যিহেতু 8 বজাৰ পিছত পৰৱৰ্তী পৰ্যায়ত তেনেদৰে মূল গেটখন মুকলি কৰি দিয়া হৈছে। মূল গেট মুকলি কৰি দিয়াৰ পিছতে এই স্থানতে যিসমূহ তেখেতসকলৰ নীতি নিয়ম আছে, কৰোণা ভাইৰাছৰ প্ৰতি ল'ব লগা সাৱধানতা আছে বা অৱলম্বন কৰিব লাগিব, এই ভক্ত প্ৰৱেশ কৰি এই পোনে পোনে এই স্থানত তেখেতসকলে হাত মুখ ধুব লাগিব। হাত মুখ পৰিষ্কাৰ কৰাৰ পিছতে আন এখন ইয়াতে 8টাকৈ নিয়মাৱলী থকা এখন বেনাৰ আলি দিছে। ইতিমধ্যে যিহেতু এইগৰাকী ইয়াৰে যি উপায়ুক্ত, জিলা উপায়ুক্তগৰাকী হৈছে এই মন্দিৰ কমিটি পৰিষদৰ সভাপতি, কিন্তু আমি ৰাতিপুৱাৰ ভাগত আহি উপস্থিত হৈ তেখেতসকলৰ পৰা এটা কথা গম পাইছোঁ যে যিদৰে চেনিটাইজ কৰিব লাগিছিলে তেনে ব্যৱস্থা কৰা হোৱা নাই, কিন্তু ইয়াৰ বিপৰীতে ইয়াৰে ভক্তসকলে যিমানখিনি পাৰে বা ইয়াৰে যি প্ৰভুসকল আছে বা দলৈসকল আছে তেখেতসকলে নিজে চাফ চিকুণ কৰিছে। আৰু আজি ৰাতিপুৱাৰ ভাগত সংঘাত বা ধ্বনিৰে মুখৰিত হৈছে বশিষ্ঠ আশ্ৰম দেৱালয়। আমাৰ লগত পোনে পোনে এগৰাকী ইয়াৰ দলৈ আছে, তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম কেনেদৰে আজিৰ পৰা খোল খাব। আমাৰ আজি 2.5 মাহ ধৰি বৰ্তমান বিশ্বৰ যিটো কৰোণাৰ সমস্যা, সেইটো লৈ চৰকাৰ আৰু আমিও মিলি মন্দিৰবিলাক বন্ধ ৰখা হৈছে আৰু মানে লকডাউন প্ৰচেষ্টাটো আছে। সেই লকডাউনৰ লগত মন্দিৰৰ যিটো প্ৰচেছ দৰ্শনাৰ্থীৰ সেইটো বন্ধ ৰখা হৈছে, কিন্তু নিত্য পূজাখিনি আমাৰ মন্দিৰৰ পুৰোহিতৰ দ্বাৰা সেইটো কৰা হৈ থাকে সদায়। এতিয়া আজি 8 তাৰিখে চৰকাৰে গোটেই ভাৰতবৰ্ষতে উপাসনাস্থলীবোৰ, মন্দিৰ, গীৰ্জা, মছজিদ সকলোখিনি খোলাৰ কাৰণে এটা নিৰ্দেশ দিছে আৰু কিছুমান নীতি নিয়ম বান্ধি দিছে। সেই নীতি নিয়মবিলাক পালন কৰি ভক্তসকলে আজি প্ৰভুৰ দৰ্শন কৰিব বুলি আমি আশা কৰিলোঁ। আমাৰ মন্দিৰৰ গেটৰ তলতে আমি পানীৰ টেপৰ ব্যৱস্থা কৰিছোঁ আৰু তাত নিয়মাৱলী এখন মাৰি দিছোঁ আৰু ওপৰলৈ উঠি আহিয়ে চাই মন্দিৰৰ সোমোৱাৰ আগতে ছাইডত পানীৰ ব্যৱস্থা আছে আৰু হাত তাত মুখ ভৰি ধুই লৈ মন্দিৰত সমদূৰত্বটো বজাই ৰাখি মাস্ক পৰিহিত কৰি সুন্দৰ পৰিৱেশত মন্দিৰত প্ৰৱেশ কৰিব বুলি আমি আশা কৰিলোঁ। আৰু যাত্ৰীসকলক আমাৰ পুৰোহিতসকলে সুন্দৰভাৱে মন্ত্ৰ উচ্চাৰণ কৰি আন্তৰিকতাৰে প্ৰণাম কৰাব। কিন্তু মন্দিৰত এইকেইটা দিন অন্তত প্ৰসাদ, ফুল, গাখীৰ আদি প্ৰভুৰ ওচৰত নিবেদন কৰিব নোৱাৰিব আৰু চাকি ধূপ আনিলে তেওঁলোকে বাহিৰত জ্বলাব লাগিব। চেনিটাইজ কৰিছে নেকি মন্দিৰৰ চৌহদ? মন্দিৰৰ যিটো গোটেই এৰিয়াটোত আমাৰ মানে চৰকাৰক আমি এটা নিবেদন কৰিছিলোঁ, গোটেই এৰিয়াটোত আমিতো কৰিব নোৱাৰোঁ, ইয়াৰ ডাঙৰ পৰিসৰ, কিন্তু আমাৰ যিখিনি মন্দিৰ এৰিয়া একেবাৰে সেইখিনিত চেনিটাইজ কৰাতকৈ আমি বেছি বস্তু কৰিছোঁ। একদম ইমান বঢ়িয়াকৈ চাবোন, চাৰ্ফ এইবিলাকেৰে ধুই মেলি মানে তাৰ যিটো বীজাণু সেইটো নোহোৱা কৰি দিছোঁ। এয়া আছিলে মূল দলৰ ভাষ্য। ইতিমধ্যে তেখেতে উল্লেখ কৰিছে যে জিলা ফালৰ পৰা বিশেষ ব্যৱস্থা লোৱা নাই, কিন্তু তেখেতসকলে নিজে এই স্থানত সকলো ধৰণৰ ব্যৱস্থা কৰিছে, সকলো বীজাণুমুক্ত কৰিবলৈ তেখেতসকলে নিজে চেনিটাইজ কৰিছে আৰু 75টা দিনত এতিয়া ভক্তিৰ গুণেৰে নামেৰে মুখৰিত হ'ব বশিষ্ঠ আশ্ৰম দেৱালয়। তিনিচুকীয়াৰ বাঘজানত ছিংগাপুৰৰ বিশেষজ্ঞৰ দল, বাঘজানত উপস্থিত ছিংগাপুৰৰ 3গৰাকীকৈ বিশেষজ্ঞ আৰু আজিৰে পৰা আৰম্ভ হ'ব দৈলেখাদৰ নিৰ্গমনৰ ধৰ্ষণ। 12 দিন ধৰি নিৰ্গত হৈ আছে বিষাক্ত তেল আৰু গেছ। ঘটনাৰ বাবে আশ্ৰয় শিবিৰত আছে প্ৰায় 1000 লোক। যিহেতু আমি জনাই গৈছিলোঁ যে প্ৰায় 1000 লোক আশ্ৰয় শিবিৰত থাকিবলগীয়া হৈছে আৰু ইতিমধ্যে সেই যি পৰিস্থিতি বা পৰিৱেশ সন্দৰ্ভতো আমি পোনপটীয়াকৈ বিগত সময়ছোৱাত দেখুৱাই গৈছোঁ। তিনিচুকীয়াৰ বাঘজানত ইতিমধ্যে ছিংগাপুৰৰ বিশেষজ্ঞৰ দল উপস্থিত হৈছে আৰু বাঘজানত উপস্থিত হোৱা ছিংগাপুৰৰ 3গৰাকীকৈ বিশেষজ্ঞ এয়া আজিৰে পৰা তৈলখাদৰ নিৰ্গমন ৰোধৰ কাম আৰম্ভ কৰিব আৰু 12 দিন ধৰি নিৰ্গত হৈ আছে যিহেতু বিষাক্ত তেল আৰু গেছ, যাৰ ফলত যিটো পৰিস্থিতিৰ সৃষ্টি হৈছে তাত অতি অভাৱনীয় এক পৰিস্থিতিৰ সৃষ্টি হৈছে। তাত থকা যিসকল লোক, স্থানীয় লোক, তেওঁলোক আশ্ৰয় শিবিৰত থাকিবলগীয়া হৈছে, গতিকে সেই যি তেওঁলোকৰ দুখ দুৰ্দশা সেয়াও আমি দেখুৱাই গৈছিলোঁ। আৰু আজি যিহেতু তেওঁলোকৰ বাবে এটা এই মুহূৰ্তত এটা খবৰ যে তিনিচুকীয়াৰ বাঘজানত ইতিমধ্যে ছিংগাপুৰৰ বিশেষজ্ঞৰ দল উপস্থিত হৈছে। উপাসনা আছে আমাৰ সৈতে, উপাসনাৰ সৈতে পোনপটীয়াকৈ সংযুক্ত হৈছে। উপাসনা, যিহেতু এই বাতৰি আপুনি সম্প্ৰচাৰ কৰি আহিছে, আমাক পোনপটীয়াকৈ দেখুৱাই গৈছে, গতিকে আজিৰ দিনটোত নিশ্চিতভাৱে এটা ভাল খবৰ বুলিয়েই ক'ব পাৰি, কাৰণ ইতিমধ্যে আহি পাইছেহি বিশেষজ্ঞৰ দল ছিংগাপুৰৰ পৰা। উপাসনা, আমি প্ৰথমৰ পৰা বাতৰি
দিনে দিনে হৈ পৰিব এক ভয়াবহ পৰিৱেশ বুলি ক'ব লাগিব। সকলো কৃষিভূমি শেষ হৈ গৈছে, যি বাগজানবাসীৰ মনৰ আশা আছিলে। লগতে মাগুৰি বিল, মতাপুং বিল যি আছিলে, তাৰ লগতে যি ডিব্ৰুচৈখোৱা ৰাষ্ট্ৰীয় উদ্যান, সকলো শেষ হোৱাৰ পথত হৈ গৈছে। কিন্তু আজি ক'ব লাগিব বাৰ দিনৰ অন্তত আজি তেৰ দিনত ভৰি দিছে। আৰু সিংগাপুৰৰ পৰা বিশেষজ্ঞ দল আহি বৰ্তমান যোৱাকালি বৰ্ধাৰ বিমানবন্দৰত উপস্থিত হৈছিলে গুৱাহাটীত। তাৰপিছত তেওঁলোকক কিৰণ ৰেজিডেঞ্চিলৈ লৈ যোৱা হৈছিলে, তেওঁলোকৰ স্বাবসমূহ সংগ্ৰহ কৰি, যিহেতু তেওঁলোকে বাহিৰৰ পৰা আহিছে, সকলো যি কৰোনা ভাইৰাছৰ বাবে যি কৰিব লাগে কৰাৰ পিছত তেওঁলোকে ব্যক্তিগত বাহনেৰে তেওঁলোকে দুলিয়াজান আহি উপস্থিত হৈছিলে কালি নিশাৰ ভাগত। আৰু দুলিয়াজান আহি পোৱাৰ পিছত তেওঁলোকে আমাৰ হাতত তথ্য মতে তেওঁলোকে আজি পুৱাৰ ভাগত তেওঁলোকে অইল ইণ্ডিয়া কৰ্তৃপক্ষৰ লগত আৰু যি তিনিজন বিশেষজ্ঞ আহি উপস্থিত হৈছে, তেওঁলোকে ইতিমধ্যে কেনাডাৰ হয় আৰু কোম্পানী যি আছে এলাৰ্ট ডেমেজ কণ্ট্ৰল বুলি ক'ব লাগিব, তাৰে বিশেষজ্ঞ তিনিজন চিনিয়ৰ ক'ব লাগিব তেওঁলোকে আহি উপস্থিত হৈছে। আৰু তাৰপিছত এতিয়া বৰ্তমান তেওঁলোকে অইলৰ কৰ্তৃপক্ষৰ লগত এখন বৈঠক মিলিত হৈছে আৰু তাত বৈঠকত তেওঁলোকে গোটেইখিনি বাগজানৰ যিখিনি স্থিতি তেওঁলোকে সেইটোৰ বিষয়ে অৱগত হৈ আছে। কিয়নো আগতে তেওঁলোকে জানিছিলে যে কেনেধৰণৰ স্থিতি তেওঁলোকে আছিলে, বাগজানৰ যি পৰিস্থিতি তেওঁলোকে ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে তেওঁলোকে চাই আছিলে। আৰু এতিয়া বৰ্তমান নিজে যেতিয়া আহি তেওঁলোকে উপস্থিত হৈছে, এক আশা বতৰা আহিছে বুলি ক'ব লাগিব বাগজানবাসীভাৱে। কিয়নো আজি বহুদিন ধৰি তেওঁলোক আজি বাগজানত এনেদৰে তেওঁলোকে ৰিলিফ কেম্পত আজি যিসকল বাগজানবাসী আছে তেওঁ তাতে ক'ব লাগিব যে আজিৰ পৰা তেৰ দিন ধৰি তেওঁলোকে আছে। সমস্ত তেওঁলোকৰ কৃষিভূমি যি আছে কৃষিভূমি ধ্বংস কৰি শেষ হৈ গৈছে। এতিয়া সবতকৈ ডাঙৰ কথা পাপৰি যে ক'ব লাগিব যি এক্সপাৰ্টসমূহ আহি ইতিমধ্যে উপস্থিত হৈছে, তাৰপিছত তেওঁলোকে বাগজানলৈ তেওঁলোকে যাব, যি ডি জি আৰ পাঁচ নং তেওঁলোকাত, তাত তেওঁলোকে এঘাৰটাৰ ভাগত এঘাৰটাৰ বজাত তেওঁলোকে উপস্থিত হ'ব। তাৰপিছত সেয়া যি তাত পৰিস্থিতি আছে তেওঁলোক সকলো বুজ কৰি মেলি যে তেল আৰু গেছ যি অহৰহভাৱে যি নিৰ্গত হৈ আছে সেয়া বন্ধ কৰিবৰ বাবে এক প্ৰচেষ্টা চলাব তাত কেনেধৰণে। কিন্তু অতি গুৰুত্বপূৰ্ণ কথা এইটোৱে যে তেওঁলোকে কৰিব পাৰিবনে নাই আৰু কিমান দিন বাগজানবাসী গৈ থাকিব লাগিব। আৰু এইখিনিতে আৰু এটা কথা ক'ব বিচাৰিম যে এনেকুৱা ঘটনা যি তেল আৰু গেছৰ যি বিস্ফোৰণ ইয়াত সংঘটিত হৈছিলে, এনেকুৱা ঘটনা 2005 চনত ডিকমত সংঘটিত হৈছিলে। কিন্তু তাৰপিছতো আজি 2020 চনত আৰু এবাৰ এনেকুৱা ঘটনা সংঘটিত হৈছে। কিন্তু অসম চৰকাৰে যে আজিলৈকে যে এনেকুৱা ঘটনা হ'লেই যে ৰোধ কৰিব পৰা যে কিবা যন্ত্ৰ পাতি হওক বা এক্সপাৰ্টসমূহ যে আজিলৈকে তেওঁলোকে যে ৰাখিব পৰা নাই সেয়াই বহুত ডাঙৰ প্ৰশ্ন ইয়াত ইতিমধ্যে আহি পৰিছে। আৰু কিমান দিন মানুহক এনেকৈ মানে চিন্তা কৰিব লাগিব। আৰু এটা কথা ক'ব লাগিব যে যিহেতু অইল ইণ্ডিয়া কৰ্তৃপক্ষৰ ফালৰ পৰা তেওঁলোকে অহৰহভাৱে যি তৈলঘাট যি নিৰ্মাণ কৰিছে তিনিচুকীয়াত, প্ৰায় 5 লাখৰ তৈলঘাট ইয়াত আছে, তেওঁলোকে মুনাফাসমূহ যি লৈ আছে, কিন্তু তাৰ বিনিময়ত তেওঁলোকে এটা ব্যৱস্থা ৰাখিব লাগিছিলে যে এনেধৰণৰ ঘটনা হয়তো ভৱিষ্যতে সংঘটিত হ'ব পাৰে। এয়াই বহুত চিন্তনীয় প্ৰশ্ন বুলি ক'ব লাগিব পাপৰি। নিশ্চয় উপাসনা, আপুনি বহুকেইটা কথা ইতিমধ্যে বহুকেইটা দিশ আপুনি ইতিমধ্যে জনাইছে, আপোনাক ধন্যবাদ জনাইছো। পৰৱৰ্তী সময়ত আমি পুনৰ সংযুক্ত হ'ম, যিহেতু আমি জনাই গৈছো যে ছিংগাপুৰৰ পৰা তিনিগৰাকীকৈ বিশেষজ্ঞ আহি উপস্থিত হৈছে আৰু বৰ্তমান তেওঁলোকক যি হোটেলত থাকিবলৈ দিয়া হৈছে, সোৱাইপ টেষ্ট কৰা হৈছে, সোৱাইপ টেষ্ট কৰাৰ অন্তত পৰীক্ষাৰ অন্তত কামৰ বাবে যিখিনি ব্যৱস্থা কৰা হ'ব সেইখিনি ব্যৱস্থা কৰি দিয়া হ'ব। কিন্তু এখন গুৰুত্বপূৰ্ণ বৈঠকো আছে, সেই সন্দৰ্ভতো আপুনি ইতিমধ্যে শেহতীয়াকৈ আপডেট আপুনি আমাক জনাইছে আৰু সেই গুৰুত্বপূৰ্ণ বৈঠকৰ অন্তত কেনেধৰণে কি সিদ্ধান্ত গ্ৰহণ কৰিব, কেনেধৰণে কাম আৰম্ভ কৰিব সেয়া আপুনি আমাক জনাব। উপাসনা, ধন্যবাদ জনাইছোঁ। প্ৰথম সংবাদত আৰু খবৰ আছে, সময় পুনৰ বিৰতি। খন্তেক বিৰতিৰ পাছত গোৱালপাৰাৰ জলেশ্বৰৰ ছাটাইমাৰীত পুনৰ বানৰ তাণ্ডৱ। মেঘালয়ত হোৱা নেৰা নেপেৰা বৰষুণৰ ফলত পাহাৰৰ পৰা নামি অহা পানীৰ প্ৰবল ঢলে পলকতে উটুৱাই নিলে এখন কাঠৰ দলং। বানৰ কোবাল সোঁতত উটি গ'ল ছাটাইমাৰী গুমাইঝাৰ সংযোগী কাঠৰ দলং। মেঘালয় পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে বুৰাই পেলাইছে গোৱালপাৰাৰ বিস্তীৰ্ণ অঞ্চল। প্লাৱিত হৈ পৰিছে শিমলাবাৰী, ঝুমেৰঘাট, খলিচাপিতা, গৌৰনগৰ আদি গাঁও পঞ্চায়তৰ কুৰিখণ্ড। বানৰ তাণ্ডৱৰ পিছতে এতিয়া বিভিন্ন অঞ্চলত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে বৰ্ণাঢ্যৰ মাজত। নিউজ 18ৰ এক্সক্লুচিভ কিছু ভিজুৱেল আমি এই মুহূৰ্তত দেখুৱাইছোঁ। এখন কাঠৰ দলং আৰু এই কাঠৰ দলঙৰ ওপৰে বৈছে এতিয়া পানী। ৰাইজ এই সিপাৰত দেখিবলৈ পোৱা গৈছে আবদ্ধ হৈ আছে আৰু এই পাৰতো ৰাইজ আবদ্ধ হৈ আছে, কাৰণ এখনেই যাতায়াতৰ সুবিধাৰ এখনেই মাথো দলং এই অঞ্চলটোত। গতিকে বানৰ এতিয়া এনেধৰণে প্লাৱিত হৈছে বিভিন্ন ঠাই, গোৱালপাৰা বিভিন্ন ঠাই বানত প্লাৱিত হৈছে। কিন্তু বানে উটুৱাই নিয়া এখন দলঙৰ দৃশ্য কেমেৰাত বন্দী হৈছে। নিউজ 18ত এক্সক্লুচিভ ভিজুৱেল আমি এই মুহূৰ্তত দেখুৱাইছোঁ। গোৱালপাৰাত পুনৰ বানৰ তাণ্ডৱ। এয়া এখন কাঠৰ দলং আৰু এই দলংখন কেনেধৰণে উটুৱাই নিছে, ৰাইজ সিটো পাৰত আবদ্ধ হৈ আছে আৰু চকুৰ সন্মুখতে এখন দলং উটুৱাই লৈ গৈছে বান। বাঢ়নী পানীৰ তলত এতিয়া গোৱালপাৰাৰ বিভিন্ন অঞ্চল আৰু ঠায়ে ঠায়ে বন্যাত্ৰৰ হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। শিবিৰসমূহৰ ক্ষেত্ৰতো কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে সেই সন্দৰ্ভতো আমি পৰৱৰ্তী সময়ত জনাম।
কিন্তু এনেধরণে এটা গোয়ালপাড়া দেখবলে পাওয়া গেছে যে যথেষ্ট সংখ্যক ঠাই প্লাবিত হয়ে পড়ছে মেঘালয় পাহাড়ের পর নামি অহা পানিয়ে এনেধরণে সৃষ্টি করেছে বিভীষিকা আমি কিছু ভিজুয়াল এই মুহূর্তে দেখাইছো নিউজ এইটর এক্সক্লুসিভ দৃশ্য এই সমূহ আর এখন কাঠর দলং যাতায়াতের একমাত্র উপায় গতি এই দলংখন কেনেধরণে পানিয়ে উঠুয়াই লৈ গেছে পানীর ঝলর সংহার বা আমি ইতিমধ্যে জানাইছো যে যেহেতু মেঘালয়ের পর নামি অহা পানির সংহার পূর্বতেও এনে ধরনের গোয়ালপাড়াত পানির সংহারী রূপ ধারণ করেছিল কিছুদিন পূর্বেও আর পুনের এবার বানর তাণ্ডব আমি এক্সক্লুসিভ দৃশ্য দেখাইছো এখন দলং কেন ধরনের দলংর উপরে পানি বাগরি গেছে দলংখন উঠাই লৈ গেছে রাইজর মাজত এক হাহাকার পরিস্থিতির সৃষ্টি হয়েছে আর এক অভাবনীয় পরিস্থিতির সৃষ্টি হয়েছে কারণ বাঢ়নি পানির ফলত এটা বিভিন্ন ঠাই এনে ধরনের বানত বা পানি ডুব গেছে সেইভাবে চাটাই মারি গুমাই ঝড় সংযোগে এখন দলং যখন এখনই দলং আছো গতি এই দলংখন ভাঙি যাওয়ার ফলত যথেষ্ট সমস্যার সৃষ্টি হব এটা রাইজর কালি বরষুণ ধারাটা বরষুণ হওয়ার পিছত মানে আজি রাতিপুয়া সাতটামান বাজাত সাড়ে সাতটামান বাজাত মানে দলং গুলো উঠালে গেল পানি অভার হয়ে গেল আচ্ছা আচ্ছা মানে কি কৃত্রিম বরষুণের ফল কৃত্রিম বরষুণের ফল মানে নদীখন ভরি ভরি গেল অভার হয়ে গেল পানিটা অভার পানি হওয়ার পিছত হাসাতে দলংখন উঠাই লৈ গেল জলেশ্বরের লক্ষ্মীপুর অঞ্চলত পরিদর্শন করে আহিলে তেখেতকলে আহি অবগত করেছে যে সেই অঞ্চলের বিভিন্ন বাট পথ ইতিমধ্যে ছিগি গেছে আর কেবাটাও দলংও যোগাযোগ বিচ্ছিন্ন হয়ে পড়ছে সেইকারণে আমি জেলা সমিতির পৰা অসম সরকার আর গোয়ালপাড়া জেলা প্রশাসনলৈ দাবি জানাইছো অতি সোনকালে এই ক্ষতিগ্রস্ত লোকসকলক উপযুক্ত ক্ষতিপূরণ দিয়ার কারণে ব্যবস্থা করব লাগে লগতে যে জরাজীর্ণ তথা ছিগি যাওয়া বাট পথ সমূহ দলক সমূহ যোগাযোগ বিচ্ছিন্ন হয়েছে এই লোকসকলের অতি সোনকালে যোগাযোগ রক্ষা করবর কারণে এই দলং আর বাট পথ সমূহ মেরামতি করার কারণে দাবি জানাইছো আজিৰ পৰা দৰ্শনাৰ্থীৰ বাবে মুকলি হল ঐতিহ্যমণ্ডিত দৌল গোবিন্দ মন্দিৰৰ দুৱাৰ লকডাউনৰ বাবে যোৱা বিশ মাৰ্চৰ পৰা দৰ্শনাৰ্থীৰ বাবে বন্ধ হৈ আছিল মন্দিৰৰ দুৱাৰ সামাজিক দূৰত্ব বজাই ৰাখি নাম ঠিকনা পঞ্জীয়ন কৰাৰ পাছত তিনিজনকৈ দৰ্শনাৰ্থী প্ৰৱেশ কৰিব পাৰিব মণিকূটত দৰ্শনাৰ্থীক দিয়া নহ'ব নিৰ্মালী পজ্জল ফুট আৰু প্ৰসাদ লগতে দৰ্শনাৰ্থীৰ পৰাও গ্ৰহণ কৰা নহ'ব কোনো ধৰণৰ সামগ্ৰী শাৰীৰিক উষ্ণতাৰ পৰিমাণ চাইহে প্ৰৱেশ কৰিবলৈ দিয়া হ'ব মন্দিৰলৈ অহা প্ৰতিজন ভক্তই মাস্ক পিন্ধাটো বাধ্যতামূলক দৌল গোবিন্দ মন্দিৰৰ কিছু নীতি নিৰ্দেশনা আমি দেখুৱাইছো যিহেতু ঐতিহ্য মন্দিৰৰ দৌল গোবিন্দ মন্দিৰৰ দুৱাৰ মুকলি হৈছে 75 দিনৰ অন্তত আৰু যিখিনি নীতি নিৰ্দেশনা তেওঁলোকে নিজাববীয়াকৈও পালন কৰিছে যে মাথো 3 জনকৈ লোকে প্ৰৱেশ কৰিব পাৰিব হেণ্ড চেনিটাইজ কৰিব লাগিব হাত ধুব লাগিব মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কোনো সামগ্ৰীলৈ তাত প্ৰৱেশ কৰিব নোৱাৰিব কোনো ধৰণৰ পূজাৰ সামগ্ৰীলৈ প্ৰৱেশ কৰিব নোৱাৰিব ঠিক তেনেধৰণে মন্দিৰৰ ভিতৰ ভাগতো এক সামাজিক দূৰত্ব সামাজিক ব্যৱধান মানি চলিহে ভক্তসকল প্ৰৱেশ কৰাৰ লগতে আশীষ ল'ব পাৰিব আৰু তাত পজ্জল দিয়া নহ'ব প্ৰসাদ দিয়া নহ'ব সকলোবোৰ নীতি নিৰ্দেশনা মানি অতি সাৱধানেৰে অতি সজাগতাৰেহে মন্দিৰৰ দুৱাৰ খোলাৰ ব্যৱস্থা কৰা হৈছে নাম ঠিকনা পঞ্জীয়নৰ পিছত লগতে উষ্ণতাও যিহেতু চোৱা হ'ব আৰু 3 জনকৈ ভক্তহে প্ৰৱেশ কৰিবলৈ দিয়া হ'ব এয়া দৌল গোবিন্দ মন্দিৰৰ ভিতৰ চৰাৰ দৃশ্য দেখুৱাৰ সমান্তৰালভাৱে যিখিনি নিৰ্দেশনা তাত দিয়া হৈছে সেইখিনি ইতিমধ্যে আমি উল্লেখ কৰিছোঁ প্ৰায় 8 দিনৰ পিছত আজি ঐতিহ্যমণ্ডিত দৌল গোবিন্দ মন্দিৰৰ দুৱাৰ সাধাৰণ ভক্তৰ দৰ্শনাৰ্থে খোলা হৈছে আৰু এই ভক্তসকলে ইয়াত দৰ্শন হওঁতে কিছু সাৱধানতা কিছু নীতি নিয়ম মানি চলিবলৈ বাধ্য থাকিব লাগিব প্ৰথমেই মূল গেটত তেওঁলোকক থাৰ্মেল টেষ্ট কৰা হ'ব তাৰপিছতে বন্তিগৃহত সামাজিক দূৰত্বৰ যি ব্যৱধান সেই ব্যৱধান মানি তেওঁলোকে 6 জনকৈ বন্তিগৃহত চাকি বন্তি জ্বলাব পাৰিব তাৰপিছতেই মূল মণিকূটলৈ সোমোৱাৰ প্ৰাক মুহূৰ্তত চেনিটাইজ কৰা হ'ব আৰু তাৰপিছত মূল মণিকূটত 3 জনকৈ ভক্তই দৰ্শন হ'ব পাৰিব আৰু দৰ্শন হোৱা সময়ছোৱাত পূজাৰীয়ে কেৱল মন্ত্ৰ পাঠেৰে দৰ্শন কৰাব ভক্তক এই ক্ষেত্ৰত পূৰ্বৰ দৰে ফুট নিৰ্মালী কিম্বা পদজল দিয়াৰ ব্যৱস্থা নাথাকিব তাৰপিছত ইয়াত যিটো দৈনিক যিটো ভোগ মাহ প্ৰসাদৰ যিটো ব্যৱস্থা থাকে সেই ব্যৱস্থাও বৰ্তমান বন্ধ ৰখা হৈছে আজিৰ পৰা যোৰহাটৰ পৰা বিভিন্ন জিলালৈ যাবলগীয়া যাত্ৰীবাহী গাড়ীসমূহ যোৰহাটৰ ISBTৰ পৰা চলাচল কৰিব চৰকাৰে নীতি নিৰ্দেশনা মানি গাড়ীসমূহ চলাবলৈ লোৱা হৈছে প্ৰতিখন গাড়ীত কিমান যাত্ৰী যাব
তথা কি কি নতুন নিয়ম মানি চলিব সেয়া আমি জনাই যাম। কিন্তু এই মুহূৰ্তত এই খবৰ যে আজিৰে পৰা যোৰহাটৰ পৰা বিভিন্ন জিলালৈ যাবলগীয়া যাত্ৰীবাহী গাড়ীসমূহ যোৰহাটৰ আই এছ বি টিৰ পৰা চলাচল কৰিব। চৰকাৰৰ নীতি নিৰ্দেশনাসমূহ মানি গাড়ী চলাবলৈ যিহেতু অনুমতি প্ৰদান কৰা হৈছে, কিন্তু প্ৰতিখন গাড়ীত কিমানকৈ যাত্ৰী থাকিব বা কি কি নতুন নিয়ম মানি চলিব লাগিব যাত্ৰীসকলে সেইসমূহ আমি জনাই যাম। আৰু ইতিমধ্যে আই এছ বি টিৰ পৰা গাড়ী চলাৰ সন্দৰ্ভত আমি জনাইছোঁ আৰু যিহেতু যাত্ৰীসকলে তাত যাত্ৰা কৰিব গতিকে নিশ্চিতভাৱে নীতি নিৰ্দেশনা থাকিব। গৌতম আছে আমাৰ সৈতে সংযুক্ত হৈ, গতিকে গৌতমে আমাক এই সন্দৰ্ভত সবিশেষ জনাব। গৌতম, হয়, তদুপৰি দীৰ্ঘ বিৰতিৰ মূৰত আজিৰ পৰা যোৰহাট আই এছ বি টিৰ পৰা বিভিন্ন জিলাসমূহলৈ গাড়ীসমূহৰ চলাচল, যাত্ৰীবাহী গাড়ীসমূহৰ চলাচল আৰম্ভ হৈছে। অৰ্থাৎ ট্ৰেভেলাৰ যিসমূহ বাছ গুৱাহাটী যোৱা যিসমূহ বাছ সেইসমূহৰ চলাচল আজিৰ পৰা আৰম্ভ হোৱা আমি দেখিবলৈ পাইছোঁ। কিন্তু মূল কথাটো হৈছে যে যি চৰকাৰী নিৰ্দেশনা দিয়া হৈছে সেই নিৰ্দেশনা অনুসৰি অতি কম সংখ্যক যাত্ৰীহে যাব পাৰিব এই গাড়ীসমূহৰ জৰিয়তে। আৰু তাকে লৈ যিসকল গাড়ীৰ গৰাকী আছে তেওঁলোক কিছু বিপাঙত পৰা আমি দেখিবলৈ পাইছোঁ, কিয়নো এনেদৰে যেতিয়া গাড়ীসমূহ চলাচল কৰিব তেতিয়া দুখনকৈ টোলগেট যদি গুৱাহাটী যায়, গুৱাহাটী গ'লে দুখনকৈ টোলগেটত তেওঁলোকে টকা দিব লগা হয়, সেয়া টকা প্ৰায় 800 টকাতকৈও অধিক। আৰু ছুপাৰসমূহত কিমান যাত্ৰী যাবলৈ দিয়া হৈছে বা ট্ৰেভেলাৰসমূহত কিমান যাত্ৰী যাবলৈ দিয়া হৈছে মই জানিবলৈ চেষ্টা কৰিম পোনপটীয়াকৈ। আজিৰ পৰা আপোনালোকৰ গাড়ীসমূহ চলিছে, হয় হয়, কিমানকৈ যাত্ৰী যাবলৈ দিছে? 50% ট্ৰেভেলাৰ কিমান যাব? ট্ৰেভেলাৰ 13 জন যাব আৰু আমাৰ বাছবিলাকত 42 কেপাচিটি 21 জন যাব। এতিয়া গুৱাহাটীলৈ যিহেতু যোৰহাট বা গুৱাহাটীলৈ ভাড়া হৈছে 400 টকা আৰু 21 জন যেতিয়া আপোনালোকে যাত্ৰী যাব দুখনকৈ টোলগেটত পইচা দিব লাগিব, তাৰপিছত আপোনালোকৰ কেনেধৰণে সেইটো চলাব পাৰিব? ৰাইজলৈ এটা অনুৰোধ জনাইছোঁ যাতে বুজাব পৰা ক্ষেত্ৰত যিহেতু 50% পেচেঞ্জাৰ লৈ আমাক টোলগেটৰ চলগেটে দি আমাক নপচায়, গতিকে জনসাধাৰণৰ হকে আমি অনুৰোধ জনাইছোঁ যাতে তেখেতসকলে কিবা বুজা পোৱাৰ ক্ষেত্ৰত কিবা এটা বঢ়াই দিয়ে আমাক। আমি মানে বাইফৰ্চ নহয়, তেখেতসকলে ইচ্ছা অনুযায়ী যাতে আমি গাড়ীসমূহ চলি থাকিব পাৰোঁ। যদি তেখেতসকলে যদি আমাক সহায় সহযোগ নকৰে তেতিয়াহ'লে আমাৰ গাড়ীসমূহ চলাবলৈ অক্ষম হ'ম। ধন্যবাদ জনাইছোঁ। ট্ৰেভেলাৰ কথা যদি আমি শুনিবলৈ যাওঁ, আজিৰ পৰা ডিব্ৰুগড়কে ধৰি বিভিন্ন জিলাসমূহলৈ ট্ৰেভেলাৰসমূহ চলিছে, কিমান যাত্ৰী যাব আৰু আপোনালোকৰ লাভ লোকচান কেনেকুৱা, কি চিন্তা কৰিছে? লাভৰ কথাটোলৈ এতিয়া অহাই নাই আৰু আমাৰ ইয়াৰ পৰা যিহেতু ডিব্ৰুগড়, তিনিচুকীয়া বা নগাঁৱলৈ যিখিনি ট্ৰেভেলাৰ চলিছে আগতে আছিল সেই গোটেই গাড়ীখিনি আমি এটা হিচাপ কৰি পেলাই সম্পূৰ্ণ গাড়ীখিনি আমি চলোৱা নাই, এতিয়া মাত্ৰ 50% গাড়ীহে আমি এতিয়া চলাম। আৰু যিহেতু এখন এখন ট্ৰেভেলাৰৰ ছিট কেপাচিটি 26, গতিকে 13 জন মানুহ যাব পাৰিব আৰু যিটো আগৰ ধৰক ডিব্ৰুগড়লৈ ভাড়া আছিলে 170, সেইটোত হ'লে অকল আমাৰ তেলটোহে পোচায়, মানে তেলটোহে অকল আমি পাম আৰু ড্ৰাইভাৰখিনিটো কথা আছেই। আৰু আজিলৈকে ধৰক লকডাউন হৈ গ'ল, আজি 3 মাহ ধৰি আমাৰ ড্ৰাইভাৰ হেণ্ডিমেনৰ পৰা আৰম্ভ কৰি কোনো ধৰণে কোনো আমি সহায় সহযোগ গভৰ্ণমেণ্টৰ ফালৰ পৰা নাপালোঁ আৰু এতিয়াতো উপায় নাই, সদায় এনেকৈতো গাড়ীখন বহাই থৈ দিব নোৱাৰোঁ, সেইকাৰণে আমি উলিয়াই আনিছোঁ। আজিৰ পৰা মাত্ৰ 50% গাড়ীহে আমি চলাইছোঁ ডিব্ৰুগড়লৈ, আজি মাত্ৰ 3খন গাড়ী চলিছে ডিব্ৰুগড়লৈ। আজি চাই লওঁ ৰেছপন্সটো পেচেঞ্জাৰ কেনেকুৱা হয়, যদি ভাল হয় তেতিয়াহ'লে কালি আমি আৰু গাড়ী বঢ়াম। আৰু নীতি নিৰ্দেশনা কেনেকুৱা কেনেকুৱা আছে, কি কি ধৰণৰ নিয়ম নতুনকৈ মানি চলিব লাগিব যাত্ৰীসকলে? আমি যিখিনি গভৰ্ণমেণ্টৰ গাইডলাইনছ আছে সেইখিনি আমি সম্পূৰ্ণ ফ'ল' কৰিছোঁ। আমি গাড়ী যোৱাৰ আগত চেনিটাইজেশ্যন, অহাৰ পিছতো আমি সেইটো কৰিম, চেনিটাইজেশ্যন কৰিম আৰু পেচেঞ্জাৰৰ যিজন যাব তেখেতৰ এখন পেচেঞ্জাৰ লিষ্ট বনাইছোঁ আমি, কোনজন পেচেঞ্জাৰ ইয়াৰ পৰা কলৈ যাব তেওঁৰ ডিটেইলছটো আমি ঠিক পেচেঞ্জাৰ লিষ্টত আমি সেইখিনি কালেক্ট কৰিছোঁ, যিহেতু পিছলৈ কিন্তু কোনো ধৰণৰ অসুবিধা যাতে নহয়। ধন্যবাদ জনাইছোঁ। আৰু পাপৰি, ইতিমধ্যে আমি জানিব পাৰিছোঁ যে গুৱাহাটী যাবৰ বাবে যোৰহাটৰ পৰা এনেদৰে বৰ্তমান ছুপাৰ বাছ সাজু হৈ আছে আৰু তেওঁলোকে আমাক জানিবলৈ দিছে যে ধন্যবাদ জনাইছোঁ। আৰু কিছু সমস্যা আহি পৰিছে, টোলগেটৰ কথাও আহি পৰিছে, লগতে যিহেতু যাত্ৰী 50% দিয়া হৈছে গতিকে এনেধৰণৰ কিছু সমস্যা আহি পৰিব এতিয়া প্ৰত্যেকৰ বাবে, কিন্তু তাৰ মাজতো বুজা পৰাৰ মাজেৰে চলাব লাগিব বুলি ইতিমধ্যে জনোৱা হৈছে। আৰু লগতে জনাইছোঁ যে আজি যোৰহাটৰ আই এছ বি টিৰ পৰা বিভিন্ন ঠাইলৈ গাড়ীসমূহ চলিব, কিন্তু 50% যাত্ৰীহে তাত বা 50% যাত্ৰীহে যাবলৈ অনুমতি প্ৰদান কৰা হৈছে। উচ্চ শিক্ষাত সকলো শিক্ষাৰ্থীৰ নামভৰ্তি বিনামূলীয়া। উচ্চতৰ মাধ্যমিকৰ পৰা স্নাতকোত্তৰলৈ বিনামূলীয়া নামভৰ্তি। নামভৰ্তিৰ নামত এটকাও ল'ব নোৱাৰিব কলেজ কৰ্তৃপক্ষই। ইঞ্জিনিয়াৰিং মেডিকেলতো বিনামূলীয়া নামভৰ্তি। চলিত বৰ্ষৰ পৰা কাৰ্যকৰী হ'ব এই নিয়ম। শিক্ষাৰ্থীৰ পৰা নামভৰ্তিৰ মাচুল ল'লে ব্যৱস্থা ল'ব অধ্যক্ষ আৰু প্ৰধান শিক্ষকৰ বিৰুদ্ধে। সংবাদমেল যোগে এই কথা ঘোষণা কৰিছে শিক্ষামন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। এই বছৰ কোভিড-19 পৰিৱেশৰ ওপৰত পৰ্যালোচনা কৰাৰ পিছত আমি সিদ্ধান্ত লৈছোঁ যে এইবাৰ APL হওক BPL হওক
আমি কলেজবিলাকত ষ্টুডেণ্টক 100% আমি ফ্রি এডমিশন দিম, তাহলে উইদাউট এনি ইনকাম স্ল্যাব আমি সকলকে বিনামূলীয়া আমি নামভর্তিৰ ব্যৱস্থা কৰিম। আগতে 60% ষ্টুডেণ্টে ফ্রি এডমিশনৰ সুবিধা পাইছিলে, যোৱা বছৰ প্ৰায় 50% আছিলে, এই বছৰ ইটছ এণ্ড এভৰি ষ্টুডেণ্টছ যোনে প্ৰাদেশিকৃত মহাবিদ্যালয়ত নামভৰ্তি কৰিব খুজিব তেওঁলোকৰ নামভৰ্তি সম্পূৰ্ণ বিনামূলীয়া হ'ব, কোনেও তাত পইচা নল'ব। আমি মহাবিদ্যালয়ৰ প্ৰিন্সিপালসকলক নিৰ্দেশ আমি স্পষ্টভাৱে দি দিম যে বহুত কলেজৰ প্ৰিন্সিপালে কয় যে প্ৰথম টকাটো দিয়ক, গভৰ্ণমেণ্টৰ পৰা টকাটো আহিলে উভতাই দিব। চ' এনেকুৱা ধৰণৰ ব্যৱস্থা কৰাপশ্যনৰ মানদণ্ডৰ ভিতৰত পৰিব, আৰু কোনোবাই যদি প্ৰথম টকাটোলৈ পিছত ঘূৰাই দিম বুলি কয় তেনে কলেজ। ইয়াৰে সৈতে প্ৰথম সংবাদৰ পৰা বিদায় লৈছো, নমস্কাৰ।